Hello everyone. So আজি আমি ক্লাস 11 ৰ মোশন ইন এ স্ট্ৰেট লাইন যেটো আমাৰ চেপ্টাৰ আছে হেতু আমি নিট লেভেলৰ কাৰণে আমি ইয়াত ডিসকাস কৰিম আজি ঠিক আছে তো ফাৰ্স্ট আমি বুজি পাব লাগিব মোশন ইন এ স্ট্ৰেট লাইন ন চেপ্টাৰটো কি হয় মোশন ইন এ স্ট্ৰেট লাইন তো মোশন মানে আমি গম পাওঁ কি মোশন বুলি ক'লে আমি কি গম পাম যদি সাপোজ এটা বস্তু আছে এটো ওকে তো এই বস্তুটো যদি সাপোজ প্ৰথমে এ পইণ্টত আছিল এ পইণ্টৰ পৰা আমাৰ গৈ পালে কত বি পইণ্টত ঠিক আছে তো ইয়াত কি হল একচুয়ালি ইয়াত বস্তুটোৰ কি হল স্থানৰ পৰিৱৰ্তন হল ন পজিশনৰ কি হল চেঞ্জ হল ৰাইট তো পজিশনৰ যেতিয়া বস্তু এটা চেঞ্জ হ'ব আৰু পজিশন চেঞ্জ হলে আমাৰ টাইমটো লাগিব ৰাইট তো পজিশনৰ চেঞ্জ হলে আমি তাক কি বুলি কম মোশন বুলি কম ঠিক আছে তো এতিয়া কথাটো হৈ গল আমাৰ কি স্ট্ৰেট লাইন ৰাইট তো স্ট্রেট লাইন বুলি ক'লে কি বুজিম স্ট্রেট লাইন বুলি ক'লে তো স্ট্রেট লাইন আমাৰ বেসিক আমাৰ নলেজ কি আছে স্ট্রেট লাইন বুলি ক'লে সিধা এপাত লাইন হ'ব এনেকে ৰাইট তো যদি একো বেকাবেকি না থাকে সাপোজ এনেকে নাই ঠিক আছে সাপোজ এনেকুৱা নহয় জাস্ট এটা কি হয় স্ট্রেট লাইন স্ট্রেট একদম পোন এপাত যেতিয়া লাইন হ'ব ৰেখা হ'ব এই ৰেখাপাতত যদি এটা বস্তুৱে স্থানৰ পৰিৱৰ্তন কৰে সময়ৰ লগে লগে তো তেতিয়া আমি সেই মোশনটোক বস্তুটোৰ যেটো মুভমেন্ট সেই মুভমেন্টটোক আমি কি বুলি কম মোশন ইন এ স্ট্রেট লাইন ঠিক আছে একদম সিম্পল হয় তো ইয়াত আমি চাব পাৰো ভিজুয়ালাইজ কৰিব পাৰিম যে কি হ'ব এতিয়া গাড়ীখন কি হৈছে প্ৰথমে পইণ্ট এ আছিল সাপোজ ওকে নেক্সট গৈ প্লে ফাইনাল পইণ্ট কত পালে গৈ বি ৰাইট কি হৈ আছে স্থানৰ পৰিৱৰ্তন হৈ আছে ওকে স্থানৰ পৰিৱৰ্তন হৈ আছে কিন্তু কেনেকৈ হৈছে স্ট্রেট লাইনত হৈ আছে নে আমি দেখা পাইছো নে স্ট্রেট লাইন তো এনেকুৱা ধৰণৰ যিবিলাক আমাৰ মোশনৰ কনসেপ্ট আছে সেইবিলাক আমি কি বুলি কম মোশন ইন এ স্ট্রেট লাইন ঠিক আছে তো নেক্সট আমি গম পাওঁ কি পাৰ্টিকল ওকে পাৰ্টিকল বুলি ক'লে আমি কি বুজিম সাপোজ আমি যদি এনেকৈ এটা বিন্দু দিওঁ ঠিক আছে এটা পইণ্ট ঠিক আছে তো পইণ্টটো কি হয় বহুত সৰু বুলি ধৰিম ইয়াতটো বহুত ডাঙৰ হৈছে ওকে তো আমি সৰু বুলি ধৰিম আৰু ইয়াক কি হ'ব লাগিব আমাৰ যেটো ডাইমেনশন তো ডাইমেনশন বুলি ক'লে আমি কি বুজিম এতিয়া ৰাইট তো ফাৰ্স্ট আমি গম পাই লওঁ ডাইমেনশন কি হয় ওকে তো সাপোজ মই এটা বস্তু আকো ঠিক আছে এটা অবজেক্ট যদি মই আকো এটো ন এটো কি হল ৰেক্টেংগল ঠিক আছে তো ইয়াৰ ডাইমেনশন বুলি ক'লে আমি কি বুজিম সাপোজ এ বি সি আৰু ডি ওকে তো ইয়াৰ ডাইমেনশন মানে এ ৰ পৰা বি লৈ আমি কিবা এটা ডাইমেনশন পাম কিবা এটা লেংথ পাম ৰাইট তো বি ৰ পৰা আকৌ সি লে পাম রাইট সাপোজ এটো ধৰি লও আমি 2 মিটাৰ আৰু এটো ধৰি লও আমি কি 1 মিটাৰ ঠিক আছে তো এই 2 মিটাৰ আৰু 1 মিটাৰ একটা কি হল আমাৰ ডাইমেনশন বুলি কয় ন তো ইয়াত আমি কি কৰিছো এই বস্তুত আমি ডাইমেনশনবোৰ আমি ক্যালকুলেট কৰিব পাৰি আছো তাৰ মানে আমি আইডিয়া এটা ল'ব পাৰি আছো ঠিক আছে তো এনেকুৱা অবজেক্ট বিলাকত আমি কি বুলি কম ৰিজিড বুলি কম কি ৰিজিড অবজেক্ট ঠিক আছে কিন্তু আমাৰ ইয়াত কি আছে পাৰ্টিকল তো পাৰ্টিকল বুলি ক'লে আমি কনসেপ্টটো কেনেকুৱা হ'ব আমাৰ যদি আমি এনেকুৱা এটা পইণ্ট আকো যেটো পইণ্টৰ কি হয় ডাইমেনশনটো নেগলিজিবল হয় দ্যাট মিন্স আমি তাক একো এনেকুৱা ধৰিলে সাপোজ যদি মই বৃত্ত এটা আকো সাৰ্কেল এটা আকো আমি ইয়াত কি পাম ৰেডিয়াস পাম ৰাইট তো আমি পইণ্টটো এনেকুৱা হ'ব লাগিব যত আমি ৰেডিয়াসও আমি নেগলেক্ট কৰি দিব পাৰো দ্যাট মিন্স বহুত এটা সৰু যদি আমি বিন্দু আকো সেই বিন্দুটোক আমি কি ক'ব পাৰো আমি তাক পাৰ্টিকল বুলি কনসিডাৰ কৰিব পাৰো ঠিক আছে তাকে কৈছে ইয়াত কি পাৰ্টিকল ইজ এন অবজেক্ট হুইচ হেজ এ নেগলিজিবল ডাইমেনশন ঠিক আছে দ্যাট মিন্স বহুত সৰু তাক আমি না ৰেডিয়াসত জুখিব পাৰো না লেংথ ব্ৰেথ এবিলাক আমি জুখিব পাৰো ঠিক আছে তো তেনেকুৱা ধৰণৰ অবজেক্ট বিলাকক আমি কি বুলি কম পাৰ্টিকল বুলি কম ঠিক আছে তো নেক্সট মই কি কৈছিলো ৰিজিড ন ৰিজিড বডি বুলি যদি কওঁ আমি কওঁ কি ৰিজিড বডি যদি কওঁ দ্যাট মিন্স কি হ'ব ন তো সাপোজ আমাৰ বহুত কেটা পাৰ্টিকল আছে ঠিক আছে আমাৰ সাপোজ বহুত কেটা পাৰ্টিকল আছে আৰু পাৰ্টিকলবোৰ কেনেকে এনেকে লগ লাগি আছে সাপোজ ঠিক আছে এনেকে বহুত কেটা পাৰ্টিকল লগ লাগি আছে ওকে বহুত কেটা পাৰ্টিকল যেতিয়া লগ লাগি থাকিব একেলগে তো তাক আমি কি কৈ দিব পাৰো ৰিজিড বডি বুলি কৈ দিব পাৰো ঠিক আছে তো ইয়াত আমি কি দেখিছো ইয়াত আমি এটা ডাইমেনশন পাম তাৰ মানে ইয়াত আমি যিকোনো এটা জুখ ল'ব পাৰিম তাক ৰাইট তো ইয়াত আমি এটা কি পাম ৰেডিয়াস পাব পাৰো যেহেতু মই এটো সাৰ্কুলাৰ লৈছো ন ৰেডিয়াস ল'ব পাৰো তো আৰু এটা কথা কি ইয়াক যদি আমি ফোর্স দিও ইয়াক যদি আমি বল প্ৰয়োগ কৰো সাপোজ আমি চাৰিওফালে পৰা বল প্ৰয়োগ কৰি দিলো এনেকে
ঠিক আছে সাপোজ আমি বল প্ৰয়োগ কৰিলো যিকোনো সাইডৰ পৰা হ'ব পাৰে এনেকৈ হ'ব পাৰে ৰাইট তো আমি বল প্ৰয়োগ কৰিলেও ইয়াত কন্ডিশনটো কি হ'ব ৰিজিড বডি বুলি যদি আমি ক'বলগীয়া হয় তো কন্ডিশনটো কি হ'ব এই বডিটো ডিফৰ্ম হ'ব নোৱাৰিব মানে ই বেকা বেকি হৈ যাব নোৱাৰিব যেনেকুৱা শেপত আছিলে যেনেকুৱা অৱস্থাত আছিলে তেনেকুৱা অৱস্থাতে ই থাকিব লাগিব ঠিক আছে তেতিয়া আমি কি কৈ দিম ৰিজিড বডি বুলি কৈ দিম সাপোজ এটো এটা ঠিক আছে তো ইয়াত আমি কি পাম ইয়াত আমি ইয়াত ৰেডিয়াস লব পাৰো ৰাইট আৰু ইয়াত আমি লেংথ লব পাৰিম ন তো এটো এটা আমি কি ৰিজিড বডি বুলি ক'ব পাৰো কিয় কাৰণ ইয়াত যদি মই এনেকে টিপি দিও ই কি হৈ যাব ই সোমাই যোৱা নাই ৰাইট দ্যাট মিন্স ইয়াৰ শেপৰ ডিফৰ্ম হোৱা নাই ৰাইট তো দ্যাট মিন্স আমি কি ক'ব পাৰো এনেকুৱা এটা অবজেক্টক আমি ৰিজিড বডি বুলি আমি তাক কৈ দিব পাৰো ঠিক আছে এতিয়া গম পাইছো পাৰ্টিকুলাৰ ৰিজিড বডি কি হয় ওকে তো ৰিজিড বডিবোৰ কি হয় আমাৰ পাৰ্টিকল কেইবাটাও পাৰ্টিকল লগ লাগি পেলাই আমাৰ এটা ৰিজিড বডি হয় ঠিক আছে তো ইয়াত কি কৈছে যে ইট ইজ এ কম্বিনেশন অফ পাৰ্টিকল দ্যাট মিন্স বহুত কেইটা পাৰ্টিকল লগ লাগি পেলাই কম্বিনেশন অফ পাৰ্টিকল এন্ড when an external force is applied there will be no change in dimension এটোই ডাইমেনশন মিন্স কি শেপ কোনবা এটা বস্তু যদি শেপ থাকিব সাপোজ এনেকুৱা শেপ আছে তো ইয়াৰ কি থাকিব ডাইমেনশন থাকিব জোখ থাকিব ন ইয়াৰ পেৰিমিটাৰ পাম আমি এৰিয়া পাম ৰাইট ইয়াৰ লেংথ পাম ব্ৰেড পাম তো লেংথ ব্ৰেড দ্যাট মিন্স এইবোৰৰ আমি গুটেখিনি কি বুলি কম শেপ বুলি কম ন তো শেপৰ আমি চেঞ্জ কৰিব নোৱাৰিম তো তেনেকুৱা বডিবিলাক আমি কি বুলি কম ৰিজিড বডি বুলি কম ঠিক আছে তো নেক্সট আমাৰ ওকে এতিয়া যদি কয় are you a particular rigid body ঠিক আছে তো কৈছে যে আমি সাপোজ আমি যদি নিজকে চাও আমি এটা পাৰ্টিকল হিচাপে ধৰিম নিজক নে ৰিজিড বডি হিচাপে ধৰিম ন তো এইটো কথাটো আমি ফাৰ্স্ট টাইম বুজিব লাগিব কি ৰিলেটিভ মানে কি হয় আমাৰ যেতিয়া আমি কোনবা এটা বস্তু আমি ৰিজিড বা পাৰ্টিকল বুলি কম দ্যাট মিন্স সৰু বা ডাঙৰ বুলি কম তেতিয়া আমি কি ক'ব লাগিব আমি এটা ফ্ৰেম অফ ৰেফাৰেন্স ল'ব লাগিব আমি কাৰ সাপেক্ষে কৈ আছো ন সিম্পলি যদি আমি বুজো যে কি সাপোজ আমাৰ এটো হল ভাইক আৰু হল এটো ককাই ঠিক আছে আৰু এটা ককাইক আছে ঠিক আছে ওকে তো সাপোজ এজন হল ফাদাৰ ঠিক আছে তো ইফ ফাদাৰ কাৰণে ই কি হয় সৰু হয় ৰাইট এটো হল 2 নম্বৰ এটো হল 3 নম্বৰ এটো 1 নম্বৰ সান সাপোজ ঠিক আছে ফাদাৰ কাৰণে এই 2 নম্বৰটো সৰু হয় কিন্তু 1 নম্বৰটো কাৰণে কি হয় ডাঙৰ হয় নহয় ৰাইট তো দ্যাট মিন্স আমি এইজন যিজন লৰা আছিলে এই লৰাজনৰ সৰু আৰু ডাঙৰ কোৱা কি কৰিলে ডিপেন্ড কৰিলে কোনে কৈ আছে ৰাইট এটোকে আমি কি বুলি কওঁ ৰিলেটিভ বুলি কওঁ দ্যাট মিন্স ফাদাৰে যেতিয়া ক'ব ই কি হৈ গল সৰু আৰু ভাইকে ইয়াৰ ভাইকে যেতিয়া ক'ব ই কি হৈ যাব ডাঙৰ দ্যাট মিন্স এই 2 নম্বৰ সানটোৰ ডাঙৰ আৰু সৰু হোৱাটো ডিপেন্ড কৰি আছে কাৰ ওপৰত কোনে কথাটো কৈ আছে ৰাইট তো এটো কি হয় ৰিলেটিভ বুলি ক'ব পাৰো আমি কি বুলি কওঁ ৰিলেটিভ দ্যাট মিন্স কোনবা এটা বস্তু সৰু বা ডাঙৰ ক'বলৈ গ'লে আমি কি ক'ব লাগিব কাৰোবাৰ সাপেক্ষে ক'ব লাগিব কাৰ সাপেক্ষে কি সৰু বা কাৰ সাপেক্ষে কি ডাঙৰ ঠিক আছে তো এতিয়া আমি যদি নিজকে চাওঁ যদি আমি সাপোজ এটো আমি ঠিক আছে তো আমি যদি সাপোজ উচ্চৰত থাকি পেলে চাওঁ ঠিক আছে ইয়াৰ পৰা চাম এতিয়া তো আমি নিজকে এটা কেনেকৈ দেখিম এটা ৰিজিড বডি হিচাপে দেখিম নে ৰিজিড বডি হিচাপে দেখিম ৰাইট তো আমি যেতিয়া ইয়াক উচ্চৰ পৰা চাম আমি কি দেখিম ইয়াক ৰিজিড বডি হিচাপে তো যদি আমি এটা কাম কৰো আমি স্পেচত যাওঁগৈ ঠিক আছে বহুত দূৰত স্পেচ মানে কি এটা বহুত দূৰত ন তো স্পেচত যোৱাৰ লগে লগে আমি কি দেখিম স্পেচত যোৱাৰ লগে লগে এখন আমাৰ হৈ গল কি আৰ্থখন ঠিক আছে তো আৰ্থখন ইয়াত আছে আৰু আমি আৰ্থত আছো তো দ্যাট মিন্স কি দেখিম আমি একদম বিন্দু নিচিনা দেখিম ৰাইট আমি যদি একদম স্পেচৰ পৰা চাওঁ এটো হল কি স্পেচৰ পৰা যদি আমি পৃথিৱীত থাকোতে চাওঁ ওকে তো এতিয়া যদি আমি স্পেচত থাকো ন তো সাপোজ আমি কৰিছো এতিয়া স্পেচ তো স্পেচত থাকিলে আমি নিজকে বহুত সৰু দেখিম ন বহুত সৰু দেখিম ৰাইট তো এটো যদি আমাৰ আৰ্ট হয় তো আমি যদি স্পেচৰ পৰা চাওঁ সাপোজ আমাৰ এখন স্পেচ ন স্পেচৰ পৰা যদি আমি চাওঁ আমি নিজকে বহুত সৰু দেখিম দ্যাট মিন্স আমি কি দেখি আছো এটা পাৰ্টিকল হিচাপে দেখিম ৰাইট তো এটো এটা কি হৈছে ডিপেন্ড কৰি আছে ন ডিপেন্ড কৰি আছে আমি উচ্চৰত থাকি চাওঁতে কি দেখিলো এটা ৰিজিড বডি দেখিলো আৰু দূৰৰ পৰা বহুত দূৰৰ পৰা চাওঁতে আমি কি দেখিলো পাৰ্টিকল দেখিলো ৰাইট তো দ্যাট মিন্স পাৰ্টিকল আৰু ৰিজিড টু ডিপেন্ড কৰি আছে কি কোৰ পৰা আমি চাই আছো ন তো কোৰ পৰা চাই আছো হেতুকে কি বুলি কয় কাৰ সাপেক্ষে চাই আছো ন
কাৰ সাপেক্ষে চাই আছো হেতুক আমাৰ কি বুলি কয় ফ্ৰেম অফ ৰেফাৰেন্স তো ফ্ৰেম অফ ৰেফাৰেন্সত কি হ'ব আমাৰ কাৰ সাপেক্ষে আমি কোনোবা এটা ৰাশি কোনোবা এটা ভৌতিক ৰাশিক যদি আমি ক'ব লগিয়া হয় তো হেতুক আমি কি বুলি কম ফ্ৰেম অফ ৰেফাৰেন্স বুলি কম ঠিক আছে তো ইয়াত আমি কি দেখিলো যে relative distance is less you are considered to be a particle ঠিক আছে sorry rigid body ঠিক আছে এটো কি হয় rigid body okay because relative distance is less কারণ আমি বহুত উচৰৰ পৰা আমি চাই আছো right next এতিয়া কি কৈছে okay তো এখন আমাৰ আৰ্ট হল তো আমি ইয়াত আছো তো আমি কি দেখিম বহুত পাৰ্টিকেল হিচাপে দেখিম বহুত দূৰৰ পৰা চাই আছো ৰাইট তো বহুত দূৰৰ পৰা চাই দেখিলে আমি কি দেখিম এটা পাৰ্টিকেল হিচাপে আমি নিজকে দেখিম ঠিক আছে তো তাকে কৈছে কি as relative distance is large person appear as a particle ঠিক আছে okay তো next তো ইয়াত কি কৈছে particle and rigid body are relative term আমি ডিসকাস কৰিলো ৰিলেটিভ টাৰ্ম বুলি কিয় কৈছে কাৰণ আমি উচৰত থাকোতে তাক আমি দেখিলো তাৰ ৰিজিড বডি হিচাপে আৰু দূৰৰ পৰা চাওতে আমি কি দেখিলো পাৰ্টিকেল হিচাপে হেতু কাৰণ কি কৈছে ৰিলেটিভ টাৰ্ম আমি কোৰ পৰা চাই আছো হেতু আমি ক'ব লাগিব কাৰ ফ্ৰেম অফ ৰেফাৰেন্সৰ পৰা চাই আছো হেতু আমি তাক ক'ব লাগিব সেই কাৰণে কি কৰিলো তাৰমানে ৰিলেট কৰিলো ন আমি ন উচৰৰ পৰা আৰু দূৰৰ পৰা এটো কি কৰিলো ৰিলেট কৰিলো তো ৰিলেট কৰাৰ কাৰণে আমি কি ক'লো যে ৰিলেটিভ টাৰ্ম বুলি ক'লো ঠিক আছে পাৰ্টিকেল এণ্ড ৰিজিড বডি ইজ এ ৰিলেটিভ টাৰ্ম ঠিক আছে তো নেক্সট আমাৰ আছে কি ৰেষ্ট এণ্ড মোশন তো আমি কি দেখিলো পাৰ্টিকেল এণ্ড ৰিজিড বডি কি হয় ৰিলেটিভ টাৰ্ম হয় ঠিক তেনেকৈ আমাৰ কি হয় ৰেষ্ট আৰু মোশনটো আমাৰ ৰিলেটিভ টাৰ্ম হয় ডেট মিন্স আমি যদি ৰেষ্টত আছে বুলি বস্তু এটা ক'বলগীয়া হয় আমি সদায় ক'ব লাগিব কি কাৰ সাপেক্ষে কৈ আছে সাপোজ এতিয়া ওকে এ টিভি এট ৰেষ্ট আমি দেখি আছো টিভি টু ৰেষ্টত আছে কাৰ সাপেক্ষে আছে এই মানুহজনৰ সাপেক্ষে আছে এই ল'ৰাটোৰ সাপেক্ষে আছে ৰাইট আকৌ ফেনখন ৰেষ্টত আছে কাৰ সাপেক্ষে আছে এই ল'ৰাজনৰ সাপেক্ষে আছে ৰাইট ওকে তো এতিয়া আমি কি ক'লো ই ৰেষ্টত আছে তো সিম্পলি আমি যদি কোন ৰেষ্টত যদি বস্তু এটা আছে বুলি ক'বলগীয়া হয় আমি কি বুলি ক'ম if a body does not change its position with respect to the surrounding then the body will said to be at rest that means কি কৈছে এটা বডি সাপোজ এই বডিটো টিভিটো ৰাইট তো এই বডিটোৱে যদি তাৰ কি হয় পজিশনৰ চেঞ্জ নকৰে টাইমৰ লগে লগে সাপোজ ইয়াত আছিল আমাৰ 1 সেকেন্ড আমি চালো 5 সেকেন্ডৰ পিছত আকৌ চালো 6 সেকেন্ডৰ পিছত ওকে তাৰপিছত চালো 1 ঘণ্টাৰ পিছত তো এই গোটেই টাইমখিনিত টাইম গৈ আছে টাইম গৈ থাকোতেও কি হৈ আছে এই বডিটো ৰেষ্টতে আছে ডেট মিন্স তাৰ পজিশনৰ চেঞ্জ হোৱা নাই ৰাইট পজিশনৰ চেঞ্জ হোৱা নাই ডেট মিন্স কি হৈ আছে কি ৰেষ্টত আছে তো পজিশনৰ চেঞ্জ নহলে আমি কি কম তাক ৰেষ্টত আছে বুলি কম কিন্তু ইয়াত এটা কথা আছে কি কাৰ সাপেক্ষে আমি কৈ আছো উইথ ৰেসপেক্ট টু দা সাৰাউন্ডিংস ডেট মিন্স ইয়াত সাৰাউন্ডিংস কি হয় এই ল'ৰাটো হয় ৰাইট এই ল'ৰাটো সাপোজ এটা ঘৰৰ ভিতৰত সোমাই আছে ৰাইট তো আমি মন কৰিব লাগিব কি যে উইথ ৰেসপেক্ট টু দা সাৰাউন্ডিংস ই কি হ'ব ৰেষ্টত আছে বুলি ক'ব পাৰিম কাৰ সাপেক্ষে এই বয়জনৰ সাপেক্ষে কিন্তু কেতিয়াবা কি হ'ব পাৰে আমাৰ কোৰ পৰা চাই আছো ডেট মিন্স সাৰাউন্ডিংস যদি আমি চেঞ্জ কৰি দিলে আমাৰ কি হ'ব পাৰে এই ৰেষ্টত থকা বস্তুটো আমি মুভ কৰি থকা দেখিব পাৰো তো সেই কাৰণে আমি যেতিয়া মোশনৰ কথা কম বা ৰেষ্টত থকা বডি এটাৰ কথা কম তেতিয়া আমি উল্লেখ কৰিব লাগিব যে কি কাৰ সাপেক্ষে কৈ আছে ডেট মিন্স উইথ ৰেসপেক্ট টু ঠিক আছে উইথ ৰেসপেক্ট টু কাৰ সাপেক্ষে কৈ আছে ঠিক আছে নেক্সট What is motion? ৰেষ্টৰ কথা কম পালো ন পজিশন যদি চেঞ্জ নহয় টাইমৰ লগে লগে তেন্তে আমি কি কম ৰেষ্টত আছে বুলি কম আৰু মোশন বুলি কাক কম এতিয়া ন সিম্পল উল্টাটো হ'ব যদি আমাৰ কি হয় টাইমৰ লগে লগে সাপোজ টাইম আছিলে 1 সেকেন্ড দেন 2 সেকেন্ড দেন 1 ঘণ্টা হৈ গ'ল ইফালে গৈ ঠিক আছে এপাত হ'ল টাইম লাইন ঠিক আছে তো টাইম গৈ আছে তো টাইম গৈ থকাৰ লগে লগে ইয়াত কি হৈছে যদি বস্তু এটাৰ স্থানৰ পৰিৱৰ্তন হয় সাপোজ এ আছিলে 2 সেকেন্ডত পালে গৈ বি আকৌ 1 ঘণ্টাৰ পিছত পালে গৈ কি সি ঠিক আছে তো দ্যাট মিন্স কি হৈছে ইয়াত বডিটোৰ স্থানৰ পৰিৱৰ্তন হৈ আছে ৰাইট তো স্থানৰ পৰিৱৰ্তন হোৱাৰ লগে লগে আমি ইয়াক কি কৈ দিম ই মোশন হৈ আছে বুলি কম মোশন দ্যাট মিন্স মুভ কৰি আছে ৰাইট তো ইয়াত আমি কি দেখা পাইছো ফেনখন টাইমৰ লগে লগে ফেনৰ যিখন পাংখা আছিলে পাংখাখন কি হৈছে প্ৰথমে এয়াত আছিলে তো ইয়াৰ পৰা আহি পেলাই কই আকৌ এয়াত পাইছে দ্যাট মিন্স কি হৈছে টাইমৰ লগে লগে চেঞ্জ হৈ আছে বি দেন আমাৰ আহিব সি দেন আকৌ আহিব কি ডি ৰাইট তো টাইমৰ লগে লগে কি হৈছে এই অবজেক্টটোৰ নামনে আমি যদি এখন পাংখা লওঁ এখন যদি আমি
এখন লওঁ তো আমি কি হ'ব টাইমৰ লগে লগে স্থানৰ পৰিৱৰ্তন হৈ আছে তো ইয়াকে আমি কি ক'ম মোচন হৈ আছে বুলি ক'ম ৰাইট ওকে তো নেক্সট ইয়াত এতিয়া কি দেখিছে এখন কাৰ দেখিছো ন তো কাৰখন ফাৰ্ষ্ট টাইম কৰিছিলে এ পইণ্টত আছে ওকে এ পইণ্টৰ পৰা আমি সাপোজ ইয়াত লৈ লওঁ এটা বি ওকে নেক্সট আমি লৈ লওঁ ইয়াৰ ফাইনেল পইণ্টটো সাপোজ সি ন তো ইয়াত সাপোজ 0 সেকেন্ড আছিলে 0 সেকেন্ডৰ পিছত সাপোজ ইয়াত হৈ গ'ল 2 সেকেন্ড সাপোজ ইয়াত হৈ গ'ল 5 সেকেন্ড ন তো ইয়াত কি দেখিছো কাৰখন এনেকৈ আহিলে ইয়াত পাইছে আৰু দেন ইয়াত পাইছে ডেট মিন্স কি হৈ আছে স্থানৰ পৰিৱৰ্তন হৈ আছে ন পজিশ্যনৰ চেঞ্জ হৈ আছে টাইমৰ লগে লগে তো এইটোক আমি কি বুলি ক'ম মোচন বুলি ক'ম ৰাইট বডি এটাৰ মোচন কৰি আছে ওকে তো নেক্সট ইয়াত কি কৈছে চেঞ্জ দ্য পজিশ্যন উইথ ৰেসপেক্ট টু দ্য টাইমৰ লগে লগে পজিশ্যনৰ চেঞ্জ হৈ আছে ওকে তো এনেকুৱা ধৰণৰ যিবিলাক আমাৰ ঘটনা আছে সেই ঘটনাবিলাক আমি কি বুলি ক'ম মোচন বুলি ক'ম ঠিক আছে ওকে এতিয়া আমি কি কৈ আছিলো ফ্ৰেম অফ ৰেফাৰেন্স ন তো ফ্ৰেম অফ ৰেফাৰেন্সটো আমি ভালকে বুজি পাব লাগিব এতিয়া আমি কি দেখিম এই কাৰখন গৈ আছে ন এই কাৰখন গৈ আছে কিন্তু কাৰ সাপেক্ষে গৈ আছে আমি যদি এই ইয়াত থাকি পেলাই চাওঁ ইয়াত ৰৈ থকা আমাৰ যিবোৰ মানুহ আছে ইয়াত ৰৈ থকা মানুহবোৰে যদি এই গাড়ীখন চাই গাড়ীখনৰ কি হৈছে স্থানৰ পৰিৱৰ্তন হৈ আছে ৰাইট স্থানৰ পৰিৱৰ্তন হৈ আছে ডেট মিন্স এই বক্সটো কি হৈ আছে ৰৈ আছে ৰাইট তো এই মানুহকেইটাক যদি আমি সুধো যে এই কাৰখন মোচনত আছে নে ৰেষ্টত আছে তেতিয়া মানুহকেইজনে কি বুলি ক'ব আমাক মানুহকেইজনে ক'ব যে এই গাড়ীখন গৈ আছে ঠিক আছে কিন্তু এতিয়া যদি আমি এই ভিতৰত বহি থকা মানুহকেইজনক সুধো ঠিক আছে সাপোজ এই ভিতৰত বহি থকা মানুহকেইজনক যদি সুধো আপোনালোকৰ গাড়ীখন গৈ আছে নে ৰৈ আছে তো তেতিয়া কি বুলি ক'ব সাপোজ আমাৰ গাড়ীখনৰ পৰ্দাবোৰ মাৰা আছে ঠিক আছে বাহিৰলৈ মানুহকেইজনে চাব নোৱাৰে ঠিক আছে আৰু ড্ৰাইভাৰটো এক্সট্ৰাকে আছে তো গাড়ীখন যেতিয়া এটা কনষ্টেন্ট ভেলোচিটিত চলি থাকিব ঠিক আছে কনষ্টেন্ট ভেলোচিটিত চলি থাকিলে আমি যদি মানুহকেইজনক সুধো যে আপোনালোক ৰৈ আছে নে এতিয়া গৈ আছে বুলি ক'লে তেখেতলোকে ৰৈ আছে বুলি ক'ব লাগিব কিয় কাৰণ গাড়ীখন গৈ থকাৰ লগে লগে ইয়াত বহি থকা মানুহবোৰ কি হৈ আছে সেম স্পিডত গৈ থাকে ৰাইট তো সেম স্পিডত গৈ থকাৰ লগে লগে কি হ'ব মানুহকেইজনে গাড়ীখন গৈ আছে নে ৰৈ আছে সেই কথাটো স্পেসিফিক কে ক'ব নোৱাৰে ডেট মিন্স কিহতে কেনেকুৱা লাগিব কিহতৰ গাড়ীখন ৰৈ থকা নিচিনা লাগিব ঠিক আছে তো এতিয়া ইয়াৰ পৰা আমি কি গম পালো যে এখনে গাড়ী কেইজনমান মানুহৰ কাৰণে গৈ আছে আৰু কেইজনমান মানুহৰ কাৰণে ৰৈ আছে ৰাইট তো এতিয়া আমি কি গম পালো যে গৈ থকা আৰু ৰৈ থকাটো আগতেও কৈছো যে এইটো ৰিলেটিভ টাৰ্ম হয় ডেট মিন্স আমি আমি ইয়াত কি গম পালো যে ফ্ৰেম অফ ৰেফাৰেন্স এইটোক যদি আমি এটা ফ্ৰেম অফ ৰেফাৰেন্স বুলি ধৰো এইটো এটা ফ্ৰেম অফ ৰেফাৰেন্স সাপোজ এই ফ্ৰেম অফ ৰেফাৰেন্সটোৰ নাম দিলো এ ঠিক আছে তো এই ফ্ৰেম অফ ৰেফাৰেন্সটোৰ কাৰণে আমি এই গাড়ীখন কি দেখিম গৈ থকা দেখিছিলো ৰাইট এতিয়া আমি যদি এই ভিতৰত বহি থকা মানুহকেইজনক যদি আমি ফ্ৰেম অফ বি বুলি ধৰো বিৰ কাৰণে এই গাড়ীখন কি হৈ আছে এট বিৰ কাৰণে আমাৰ গাড়ীখন কি হৈ আছে এট ৰেষ্ট ৰাইট আৰু এই ফ্ৰেম অফ ৰেফাৰেন্সৰ কাৰণে আমাৰ গাড়ীখন কি হৈ আছে মুভিং কাৰ বুলি ক'ব মুভ কৰি আছে ৰাইট তো এটোকে কি কয় এটো এটা ফ্ৰেম অফ ৰেফাৰেন্স এ এটা ফ্ৰেম অফ ৰেফাৰেন্স আৰু বি এটা ফ্ৰেম অফ ৰেফাৰেন্স আৰু ফ্ৰেম অফ ৰেফাৰেন্স চেঞ্জ হলে আমাৰ কি হয় মোচন আৰু ৰেষ্টৰ ডেফিনেশনটো চেঞ্জ হৈ যায় ঠিক আছে ওকে তো ইয়াত কি হৈছে এ বডি ইজ সেড টু বি এট ৰেষ্ট when there is no change in position with respect to time okay এটো বুজি পালো আমি ৰাইট motion is change of position with respect to time এখন ডিসকাস কৰিলো টাইমৰ লগে লগে যদি পজিশন চেঞ্জ হৈ থাকে আমি কি বুলি কম তাক মোশন হৈ আছে বুলি কম ৰাইট তো এটো গম পালো ৰাইট তো ইয়াত আৰু কি আছে the branch of mechanics that deals with the study of motion of object without any reference to the cause of motion is called kinematics তো kinematics বুলি ক'লে কি বুজিম আমি kinematics suppose আমি এটা বল কি কৰিম বলটো আমি suppose দলিয়াই দিম ঠিক আছে এখন আমাৰ হাত suppose ঠিক আছে তো এই হাতখনে আমি কি কৰিম তাক দলিয়াই দিম আৰু দলিয়াই দিওতে আমি ধৰি ললো যে ষ্ট্ৰেট লাইনত গৈ আছে ঠিক আছে আমি কনসিডাৰ কৰিলো কি ই ষ্ট্ৰেট লাইনত গৈ আছে ঠিক আছে তো কাইনেমেটিক্সে কি কৰে আমি কেনেকে দলিয়ালো তাক এই বলটো আমি কেনেকে দলিয়ালো তাক ষ্টাডি নকৰে ঠিক আছে
মোশনটো কিহৰ কাৰণে হ'ল হেতু আমাৰ কাইনেমেটিক্সে ডিসকাস নকৰে কাইনেমেটিক্সে কোনখিনি ডিসকাস কৰিব মোশনটো হোৱাৰ ইমিডিয়েটলি ৰাইট হাতৰ পৰা ওলাই যোৱাৰ লগে লগে এইখিনি পইণ্টৰ পৰা আমি এইখিনি লৈকে যোনটো টাইমৰ লৈকে বডিটো মোশন হৈ থাকিব সেই টাইমৰ লৈকে হে আমাৰ কাইনেমেটিক্সে কি ডিল কৰিব দ্যাট মিন্স ডিসকাস কৰিব ঠিক আছে তো সেই কাৰণে কৈছে কি কসৰ ওপৰত আমাৰ কাইনেমেটিক্সে ডিসকাস নকৰে ঠিক আছে অনলি মোশনটো কোনখিনিৰ পৰা ইনিশিয়াল আৰু ফাইনাল পইণ্টৰ লৈকে ডিসকাস কৰিব ঠিক আছে okay কৈছে কি a system of coordinate axis with respect to which an event can be described is called frame of reference okay frame of reference to আমি কি কৰিব পাৰো এটা coordinate system to আমি তাক ডিফাইন কৰিব পাৰো ঠিক আছে suppose এতিয়া frame of reference যদি লও আমি যদি coordinate system of frame of reference to define কৰো কেনেকুৱা হ'ব ন তো suppose a point to point A ঠিক আছে point A to আমি 2D লও ঠিক আছে ফার্স্ট টাইম আমি 2D লও তো 2D যদি আমি লও সাপোজ এই পয়েন্টৰ আমি ভ্যালু কি পাম এটো 0 0 অৰিজিন ৰাইট 0 ৰ পৰা এটো পয়েন্ট আমি পাইলো কি 2 মিটাৰ আৰু এই পয়েন্টটো আমি পালো কি y axisত এটো হল x axis এটো হল y axis ওকে তো y axis ত আমি পালো সাপোজ 3 মিটাৰ রাইট তো আমি এটা কি এটো ফ্রেম অফ রেফারেন্স এই গুটেইটো এটো যেটো কন্ডিশন এটো যেটো সিস্টেম এই সিস্টেমটো যদি আমি এটা ফ্রেম অফ রেফারেন্স বুলি ভাবো এক নম্বৰ যদি দিও ইয়াৰ কাৰণে এ পয়েন্টৰ কোঅৰ্ডিনেট কিমান হ'ব এ পয়েন্টৰ কোঅৰ্ডিনেট হ'ব কিমান 2 আৰু 3 ন এটো কাৰ কাৰণে হল 2 আৰু 3 আমি কোঅৰ্ডিনেটটো কাৰ কাৰণে পালো এক নম্বৰ ফ্রেম অফ রেফারেন্স তো কাৰণে পালো এক নম্বৰ ফ্রেম অফ রেফারেন্স মানে আমি জেনেকে আকি থৈছো এটো হল এটা সিস্টেম ঠিক আছে এই সিস্টেমটো আমি কি বুলি কওঁ এটা ফ্রেম অফ রেফারেন্স বুলি ধৰি লৈছো তাৰ কাৰণে এ পালো 2 and 3 তো ইয়াক যদি আমি চেঞ্জ কৰি দিও ঠিক আছে তো এতিয়া যদি আমি ইয়াক চেঞ্জ কৰি দিও সাপোজ আমি এটা কি কৰিম ফ্রেম অফ রেফারেন্সটো এনেকে লম এনেকে ঠিক আছে আমি কি কৰিলো ফ্রেম অফ রেফারেন্সটো চেঞ্জ কৰি দিলো তো এটো x আৰু এটো y ৰাইট তো এতিয়া এটো হৈ যাব কি আমাৰ 0 0 ৰাইট তো এতিয়া এই পয়েন্টটো আমি কি পাম এই পয়েন্টটো obviously আমি কি পাম 2 কে ডাঙৰ পাম obviously 2 কে ডাঙৰ পাম এইখিনিৰ পৰা এইখিনি পাইছিলো আমি 2 ন কিন্তু এতিয়া যেহেতু আমি কোঅৰ্ডিনেট সিস্টেমটো চেঞ্জ কৰি দিলো দ্যাট মিন্স ফ্রেম অফ রেফারেন্সটো চেঞ্জ কৰি দিলো তো ইয়াক নাম দি দিও 2 দুই নম্বৰ ফ্রেম অফ ৰেফাৰেন্সৰ কাৰণে আমি ইয়াত নরমালি আমি পিকচাৰটো চাই কি দেখি আছো যে 2 কে ডাঙৰ হ'ব সাপোজ আমি ধৰি লও কি পালো 4 মিটাৰ ৰাইট ঠিক তেনেকৈ আমাৰ y কোঅৰ্ডিনেটটো কি হৈ যাব চেঞ্জ হৈ যাব y কোঅৰ্ডিনেটটো কি হ'ব ডাঙৰ হ'ব আমি ইয়াত পিকচাৰৰ পৰা চাই পেলাই ক'ব পাৰো যে ইয়াৰ y কোঅৰ্ডিনেটটো আগতকে ডাঙৰ হ'ব আগত আছিল 3 সাপোজ এতিয়া হৈ গল কি 6 মিটাৰ ৰাইট তো এতিয়া এই পয়েন্টটো এ পয়েন্টৰ কোঅৰ্ডিনেট কি হৈ যাব এতিয়া হৈ যাব কিমান 4 and 6 ৰাইট এতিয়া হৈ যাব 4 and 6 দ্যাট মিন্স পয়েন্ট এটা আছিল এ পয়েন্টটো আছিল তাৰ কোঅৰ্ডিনেট বেলেগ বেলেগ হল কিয় কাৰণ আমি ইয়াৰ কোঅৰ্ডিনেট সিস্টেমটো চেঞ্জ কৰি দিছিলো আৰু চেঞ্জ কৰাৰ কাৰণে দ্যাট চেঞ্জ কৰা মানে কি কিবা এটা সিস্টেমক যদি আমি চেঞ্জ কৰিম তাক আমি কি বুলি কম ফ্রেম অফ ৰেফারেন্সটো চেঞ্জ হৈ গল এটা সিস্টেমক আমি কি লওঁ এটা ফ্রেম অফ ৰেফারেন্স ল'ব পাৰো ৰাইট তো প্ৰথমে আছিল 1 তাৰপিছত 2 এক নম্বৰ ফ্রেম অফ ৰেফারেন্সটো কাৰণে এ যেটো আমাৰ পয়েন্ট আছিল তাৰ পয়েন্ট আহিলে 2 and 3 and 2 নম্বৰ যেটো আমাৰ ফ্রেম অফ ৰেফারেন্স আছিল তাৰ কাৰণে আমাৰ আহিলে কি 4 and 6 ওকে তো এতিয়া বুজি পালো যে আমাৰ ফ্রেম অফ ৰেফারেন্সটো আমি কোঅৰ্ডিনেট সিস্টেমটো কেনেকৈ ৰিপ্ৰেজেন্ট কৰিব পাৰো একচুয়ালি এটো আমি গম পালো আইডিয়া হৈ গল আমাৰ ৰাইট ওকে তো ৰেষ্ট এন্ড মোশন আর রিলেটিভ টার্ম এখানে আমি ডিসকাস কৰিছো তো ৰেষ্ট আৰু মোশন সিম্পলি আমি গুটেইখিনি যে ডিসকাস কৰিলো তাৰ উপৰ আমি কি ক'ব পাৰো সিম্পলি আমি এটাই কথা ক'ব পাৰো কোনবা এটা বস্তু ৰৈ আছে নে গৈ আছে হেতু ডিপেন্ড কৰে কাৰ ওপৰত আমি কোৰ পৰা বস্তুটো চাই আছে একদম সিম্পল কথা ৰেষ্টত আছে নে মোশনত আছে আমি তাক ক'বলৈ আমি সদায় মাইন্ডত এটা কথা ৰাখিব লাগিব যে আমি কাৰ সাপেক্ষে কৈ আছো কাৰ সাপেক্ষেটোকে আমি কি বুলি কওঁ ফ্রেম অফ ৰেফারেন্স বুলি কৈ দিও ঠিক আছে এটা ফ্রেম অফ ৰেফারেন্স বুলি কৈ দিও ওকে তো কাৰ সাপেক্ষে বস্তুটো গতি কৰি আছে বা বস্তুটো ৰৈ আছে তাক আমি ক'ব পাৰো ঠিক আছে তো মোশন of an object is always with respect to some frame of reference we can discuss কৰিছো আমি right okay
সেম কথা 1 এটো যদি 1 নম্বৰ দিও এটো হল যদি 2 নম্বৰ ফ্রেম অফ রেফারেন্স দিও 1 নম্বৰৰ কাৰণে ই গৈ আছে আৰু 2 নম্বৰৰ কাৰণে এই গাড়ীখন ৰৈ আছে 2 নম্বৰটো ফ্রেম 2 নম্বৰ ফ্রেম অফ রেফারেন্সটো কোনটো হয় ভিতৰত বহি থকা মানুহখিনি ৰাইট আৰু 1 নম্বৰটো কোনটো ষ্টেচনত ৰৈ থকা মানুহখিনি ৰাইট এখন ডিসকাস কৰিছো আমি ওকে নেক্সট okay yet ki koise je rest and motion are relative term okay we have discussed they are not absolute bostu tu ki hoy ami jodi absolute buli ko no absolute tor meaning tu ki hoy suppose ami koi dilu 1 ঠিক আছে আমি যদি কও 1 no তো 1 to এনেকুৱা হ'ব লাগিব যাতে আমি গুটেই ইউনিভাৰ্সত ঠিক আছে গুটেই ইউনিভাৰ্সত যদি যাও হে 1 to 1 এ থাকিব লাগিব আৰ্থত 1 আছে বুলে আমি মার্চত গলো 1 to 2 হৈ গল ন সাপোজ 2 to 3 হৈ গল তো তেনেকুৱা যদি হয় কেটো এবসলিউট বুলি নকও এবসলিউট বুলি কবল হলে কি হ'ব লাগিব গুটেই ইউনিভাৰ্সত তাৰ ভ্যালুটো সেম থাকিব লাগিব ঠিক আছে কিন্তু আমি কি দেখিলো রেস্ট আৰু মোশন তো এবসলিউট হয় জানো নহয় কি ডিপেন্ড কৰে ফ্রেম অফ রেফারেন্সৰ ওপৰত ডিপেন্ড কৰে আমি বেলেগ বেলেগ ওপৰত চালে বস্তুটো রেস্ট আৰু মোশন যেটো কনসেপ্ট চেঞ্জ হৈ যায় তো চেঞ্জ হৈ যোৱাৰ লগে লগে কি হৈ গল যেটো বস্তু চেঞ্জ হৈ আছে সেইটো বস্তু কেতিয়াও এবসলিউট হ'ব নোৱাৰে right তো absolute নহয় কি কৈছে they are not absolute okay absolute নহয় a body can be at rest or in motion with respect to frame of reference okay বুজি পালো আমি frame of reference ওপৰত rest আৰু motion ডিপেন্ড কৰে okay তো সেই কাৰণে কি কৈছে absolute নহয় ঠিক আছে it change হ'ব পাৰে there is no frame of reference which is perfectly at rest there is no frame of reference which is perfectly at rest এনেকুৱা আমি frame of reference নাপাও যোনটোৱে আমাক rest to absolute হিসাবে ডিফাইন কৰি দিব পাৰে that means আমি এনেকুৱা জায়গা এটা নাপাও ঠিক আছে সিম্পলি ক'ব গলে আমি এনেকুৱা এটা জায়গা নাপাও যোনটো জায়গা পা আমি ক'ব পাৰো যে এই বস্তুটো ৰৈ আছে কেনেকে সাপোজ আমি আৰ্থত আছো ঠিক আছে তো আৰ্থত থকা কাৰণে আৰ্থত থকা মানুহ এটাই আমাক ক'ব পাৰিব মই যদি ৰৈ আছো আৰ্থত থকা মানুহটোৱে ক'ব পাৰিব যে মই ৰৈ আছো ঠিক আছে okay কিন্তু আমি যদি স্পেসত যাও আমি কি দেখিম আৰ্থখনটো আমাৰ কি হৈ আছে সূৰ্যৰ চাৰিওফালে ঘূৰি আছে ৰাইট দ্যাট মিন্স কি দেখিম আমি যদি স্পেসৰ পৰা চাও আমি মানুহজন কি দেখিম আৰ্থৰ লগে লগে কিউ ঘূৰি আছে হয় না নহয় দ্যাট মিন্স আমি ক'ব নোৱাৰো এনেকুৱা এটা জায়গা নাপাও ইউনিভাৰ্সত যে এনেকুৱা এটা জায়গা নাই যেটো জায়গাৰ পৰা আমি ক'ব পাৰো যে এই বস্তুটো এবসলিউটলি ক'ত আছে ৰেষ্টত আছে বুলি ক'ব নোৱাৰো ঠিক আছে কি কথাটো কৈছে কি there is no frame of reference which is perfectly at rest আমি সেই কথাটো আমি ক'ব নোৱাৰো ওকে obviously rest আৰু motion কি absolute নহয় তো যিবোৰ বস্তু absolute নহয় সেইবোৰ বস্তু পারফেক্টটো নহয় ৰাইট যিবোৰ বস্তু চেঞ্জ হৈ থাকে সেইবোৰ বস্তু পারফেক্ট হ'ব পাৰিব জানো নোৱাৰে তো perfectly at rest বুলি আমি ক'ব নোৱাৰো ঠিক আছে okay a man in a moving train is at rest with respect to a co-passenger same কথা এখন যদি ট্ৰেইন আসলে এজন যদি মানুহ হয় ন এ co-passenger জন কত থাকিব ভিতৰতে থাকিব ৰাইট co-passenger জন ইয়াতে থাকিব তো কি হৈছে ট্ৰেইনখনৰ লগে লগে এই মানুহজনো গৈ আছে আৰু co-passenger জনো গৈ আছে দ্যাট মিন্স কি হ'ব আমি একেলগে গৈ আছো দ্যাট মিন্স ইজনে খিজনক আমি কি দেখিম ৰেষ্টত থকা নিচিনা দেখিম সেই কাৰণে কি হয় আমি এটো সিটত যদি বহি থাকো আমাৰ কাখত বহি থকা মানুহজনো কি হয় আমাৰ কাখতে বহি থাকে কি আগলৈ যায় বা পিছলৈ যায় এনেকুৱা হয় নেকি নহয় ৰাইট দ্যাট মিন্স কি আমি ৰেষ্টতে দেখি থাকো তো সেই কাৰণে আমাৰ কি কৈছে এ ম্যান ইন এ মুভিং ট্ৰেইন গৈ থকা ট্ৰেইন এখনত কি হয় এজন মানুহক তাৰ co-passenger জনে যদি চাই তেন্তে কি দেখে ই ৰেষ্টত থাকাই দেখে but he is in motion with respect to a man outside the train কিন্তু বাহিৰত বহি থকা মানুহজনৰ কাৰণে ট্ৰেইনখনো গৈ আছে আৰু ট্ৰেইনখনৰ ভিতৰত মানুহজন বহি আছে সো ট্ৰেইনখনৰ লগে লগে মানুহজনো গৈ থাকিব আমি সেই মানুহজনক যদি কওঁ ট্ৰেইনখন যেহেতু গৈ আছে মানুহজনো গৈ আছে তো সেই কাৰণে আমি বাহিৰৰ পৰা চালে মানুহজনো গৈ থকা নিচিনা দেখিম ৰাইট তো সেম কথা কৈ আছে ৰাইট ওকে তো নেক্সট কি কৈছে a particle is an object having negligible okay এটা আমাৰ কোৱেশ্চন হয় ঠিক আছে এটা আমাৰ কোৱেশ্চন হয় যে কৈছে কি a particle is an object having negligible কি আমি ফার্স্ট লেকচাৰটো ডিসকাশনতে কৰিছিলো ফার্স্ট যেতিয়া আমি ডিসকাস কৰিছিলো তেতিয়া কি কৰিছিলো এটো এটা আমি
পাৰ্টিকল বুলি ক'ব পাৰিম কেতিয়া যেতিয়াহে আমি ইয়াৰ ডাইমেনশ্যনটো ৰেডিয়াছ হওক বা লেংথ হওক বা ব্ৰেথ হওক আমি যিকোনো এইবোৰক আমি কি বুলি কওঁ ডাইমেনশ্যনছ বুলি কওঁ তো ডাইমেনশ্যনটো যদি আমি নেগলেক্ট কৰি দিওঁ তাৰমানে বহুত সৰু এটা বিন্দু বুলি ধৰিব পাৰোঁ ওকে তো নেগলিজিবল কি হ'ব ডাইমেনশ্যন তো ডাইমেনশ্যনটো যদি আমি নেগলেক্ট কৰি দিব পাৰোঁ তেনেকুৱা যদি সৰু হয় তেন্তে আমি তাক কি বুলি কৈ দিওঁ পাৰ্টিকল বুলি কৈ দিওঁ ঠিক আছে ওকে নেক্সট কুৱেশ্যন আমাৰ কি আছে ওকে এতিয়া ক'ব লাগে এ ৰিজিড বডি ইজ combination of particle and when external force is applied there will be no change in কি হ'ব আমি ডিসকাস কৰিছো ৰিজিড বডি কি আছিল পাৰ্টিকুলাৰ কম্বিনেশন হয় বহুত কেটা পাৰ্টিকল লগ লাগি পেলে বহুত কেটা পাৰ্টিকল যেতিয়া লগ লাগিব তেতিয়া আমাৰ কি হ'ব এটা আমি ৰিজিড বডি কম আৰু ৰিজিড বডিটো কি কৈছিল ফোৰ্স লাগিলেও ই কি হ'ব এক্সটাৰ্নাল ফোৰ্স লাগিলেও ডাইমেনশন চেঞ্জ হ'ব নে নহব obviously নহব আমি ডিসকাস কৰি থৈছিলো ৰাইট তো ইয়াৰ আনসাৰ কি হ'ব magnitude নহব ওকে তো কি হ'ব আনসাৰ কি হ'ব আমাৰ ডাইমেনশন আমি অলৰেডি লেকচাৰটোৰ ফাৰ্ষ্টত ডিসকাস কৰি থৈছো যিমানে ফোৰ্স নলগাও আমি কি হ'ব ইয়াৰ শেপ চেঞ্জ নহব আৰু শেপ চেঞ্জ নোহোৱা মানে কি ডাইমেনশন চেঞ্জ হোৱা নাই ৰাইট তো ইয়াৰ আনসাৰ কি হ'ব ডাইমেনশনস ঠিক আছে বুজি পাইছো ওকে এইবিলাক হল আমাৰ কি কনসেপচুৱেল কোৱেশ্চনস যিবোৰ আমাৰ বেসিক কনসেপ্ট হয় ইয়াৰ ওপৰত আমাৰ এইবোৰ কোৱেশ্চন দিয়া আছে ঠিক আছে তো কৈছে কি ৰেষ্ট এন্ড মোশন আৰ কি টাৰ্ম হয় আমি যে ৰেষ্ট আৰু মোশন কওঁ আমি কি কওঁ কাৰোবাৰ সাপেক্ষে কওঁ ন উইথ ৰেসপেক্ট টু সাম ৰেফাৰেন্স কওঁ ন তো দ্যাট মিন্স কি হয় ই ৰিলেটিভ টাৰ্ম হয় ৰাইট দ্যাট মিন্স কি ৰেষ্ট এন্ড মোশন আৰ ৰিলেটিভ টাৰ্ম ৰাইট বট এ এণ্ড চি ওকে কি কৈছে এবসলিউট not absolute okay এটো অপচন আছে not absolute আমি ডিসকাস কৰিছো rest আৰু motion is not absolute right তো কি হ'ব rest আৰু কি কৈছে rest and motion are not absolute term okay and relative term okay তো কি হ'ব both a and c ঠিক আছে absolute term কিয় নহয় আমি গম পাইছো কাৰণ চেঞ্জ হৈ থাকে ন ই আমি জায়গাটো চেঞ্জ কৰি দিয়াৰ লগে লগে rest to motion হৈ যাব পাৰে motion to rest হৈ যাব পাৰে তো সেই কাৰণে আমি কি কৰো not absolute ঠিক আছে okay ওকে এতিয়া আহিব আমাৰ টাইপ অফ মোশন তো আমি সাৰাউন্ডিংছত আমি যদি চাও ঠিক আছে ডে টু ডে লাইফত যেতিয়া আমি ঘৰৰ পৰা বাহিৰলৈ ওলালে আমি কি দেখো মোশন দেখো নেদেখো গাড়ী এখন গৈ আছে মানুহ এজনে খোজ কাঢ়ি আছে ন মানুহ এজনে বিচনি মাৰি আছে ন মানুহ এজনে নাচি আছে ৰাইট বাৰ্ড বিলাক উৰি আছে চৰাইবোৰ উৰি আছে তো আমি বাহিৰত ওলালে আমি কি দেখো মোশন দেখো ৰাইট তাৰ মানে গতি দেখো তো গতিবোৰ কেনেকুৱা টাইপৰ হ'ব পাৰে বহুত টাইপৰ হ'ব পাৰে ৰাইট তো তাৰ মাজতে আমি যদি চাও আমি কি দেখিলো ক্ৰাউলিং অফ এণ্ট মানে এণ্ট মানে কি পৰুৱাবোৰে যে বগাই গৈ থাকে ন সেই বগাই গৈ থকাটো এটা কি হয় মোশন হয় ৰাইট তো ইয়াত কি হৈ আছে আমি কি দেখিছো পৰুৱাবোৰ বগাই গৈ আছে তো এইটো এটা কি হয় স্থানৰ পৰিৱৰ্তন হৈছে ৰাইট ইয়াত থকা বস্তুটো ইয়াত পাইছে ইয়াত থকা বস্তুটো ইয়াত পাইছে ইয়াত থকা বস্তুটো ইয়াত পাইছে তো দ্যাট মিন্স কি হৈছে স্থানৰ পৰিৱৰ্তন হৈ আছে তো ইয়াক আমি নাম দি দিলো কি ক্ৰাউলিং অফ এণ্ট ই বগাই গৈ থকাৰ কাৰণে আমি কি বুলি কওঁ তাক ক্ৰাউলিং বুলি কওঁ ঠিক আছে ৰাইট এটো ঠিক আছে স্থানৰ পৰিৱৰ্তন হৈ আছে ৰাইট তো সেইকাৰণে আমি কি বুলি কওঁ মোশন ওকে তো এই মোশনটো কি বুলি ক'ব পাৰো আমি হোৱাট টাইপ অফ মোশন ইজ দিস তো আমি ইয়াত ডিসকাস কৰিছো ইয়াত আমি এই যেটো আমাৰ এনিমেশন আছে ইয়াত আমি কি দেখি আছো স্থানৰ পৰিৱৰ্তন হৈ আছে ৰাইট স্থানৰ পৰিৱৰ্তন হৈ আছে কিন্তু কেনেকৈ হৈ আছে straight line হৈ আছে পোন straight মানে কি সিধা এডাল ৰেখাত ই স্থানৰ পৰিৱৰ্তন হৈ আছে ৰাইট তো সেই কাৰণে এই মোশনটোক আমি কি কৈ দিব পাৰো এই মোশনটোক আমি কি কৈ দিব পাৰো straight line motion বুলি ক'ব পাৰো ৰাইট একদম সিম্পলি straight line motion ভিজুৱেলাইজ কৰিবলৈ হলে এটো এটা বেস্ট এক্সাম্পল হয় ৰাইট আমি কি দেখি আছো স্থানৰ পৰিৱৰ্তন হৈ আছে আৰু straight লাইনত গৈ আছে ৰাইট যদি এনেকে গল হয় তো আমি কি দেখিছো এই লাইন पर straight হয় জানো obviously নহয় straight হয় জানো নহয় তাৰমানে কি বেকাবিকি হয় ন তো বেকাবিকি হয় মানে কি straight নহয় তাৰমানে পোন নহয় তো পোন নহলে আমি কি কম তাক straight নকওঁ তো ইয়াত যেহেতু দেখি আছো আমি straight লাইনত গৈ আছে তো আমি কি কৈ দিম straight line বুলি কৈ দিম straight line motion ই নাই straight line motion হৈ আছে straight লাইনত বাস ঠিক আছে ওকে এতিয়া ককৰোচ এটা ঠিক আছে ওকে তো পইতাচুৰা এটা যেতিয়া মুভ কৰে ন কেনেকৈ মুভ কৰে এতিয়া যদি আমি ইয়াত চাওঁ ইয়াত কি হৈ আছে
ইয়াত কি হৈ আছে ওপৰলৈ গৈছে তললৈ আহিছে ন দ্যাট মিন্স কি হৈ আছে আমি যদি এই মোশনটোক চাওঁ আমি ইয়াত ভগাব পাৰো না এনেকে এটো যদি x হয় এটো y হয় ন তো ককৰছটো ফার্স্ট টাইম কি হল ফার্স্ট টাইম কেনেকে গল ই এনেকে আহিলে এনেকে গল এনেকে গল এনেকে গল আৰু এনেকে গল ন তো দ্যাট মিন্স আমি কি কব পাৰো দ্যাট মিন্স ইয়াত আমি কি কব পাৰো যে প্ৰথমে এই পইণ্টটো যদি চাওঁ এই পইণ্টটো কি হল x ত গৈছে আকৌ y ত গৈছে ৰাইট এই পইণ্টটো যদি চাওঁ আমি কি কব লাগিব x ত ইমানখিনি আৰু y ত কিমানখিনি ইমানখিনি ৰাইট তো দ্যাট মিন্স এই যেটো আমাৰ ককৰছ আছে ককৰছটোৱে যেনেকে মুভ কৰি আছে এই মুভটো আমি কিহত কব পাৰো এই পইণ্টটো যদি কওঁ x ত ইমান গল x ত সাপোজ 2 মিটাৰ গল আৰু y ত কিমান গল 3 মিটাৰ গল বুলি আমি ইয়াক কব পাৰো ৰাইট তো ইয়াত আমি সিম্পলি কি দেখিছো যে এডাল হল x ত আৰু পাত y ইয়াত ডাইমেনশন কেটা হল x ত এটা ডাইমেনশন y ত এটা ডাইমেনশন ৰাইট দ্যাট মিন্স টোটাল দুটা ডাইমেনশন হল তো এই ককৰছটোৰ মোশনটো আমি কিহত ডিফাইন কৰিব পাৰো 2D ত আমি ডিফাইন কৰিব পাৰো দ্যাট মিন্স দুটা ডাইমেনশনত ইয়াক আমি ডিফাইন কৰিব পাৰো ঠিক আছে এটা হল x ত আমি পজিশন কব পাৰো তাক যিকোনো এটা পয়েন্ট যদি আমি লৈ লওঁ মোশনটো যিকোনো এটা পয়েন্ট যদি লৈ লওঁ এই পয়েন্টটো যদি লৈ লওঁ এই পয়েন্টটোত আমি ইয়াক x তো কব পাৰো আৰু y তো কব পাৰো দ্যাট মিন্স ইয়াক দুটা ডাইমেনশনত কব পাৰো তো সেই কাৰণে আমি এনেকুৱা মোশনক আমি কি বুলি কম 2D মোশন 2 ডাইমেনশনাল মোশন বুলি কম ঠিক আছে ইয়াৰ বেস্ট এক্সাম্পল কি হ'ব সাপোজ আমাৰ কপিখন ঠিক আছে তো কপিখনত সাপোজ এখন আমাৰ কপি আছে কপিখনত যদি এটা ককৰছ ঘূৰি ফুৰে নে ঠিক আছে এনেকে যদি ঘূৰি ফুৰে তো সেই মোশনটোক আমি কি বুলি কম 2D মোশন হিচাপে আমি তাক ল'ব পাৰো ঠিক আছে 2D হিচাপে ল'ম কিয় কাৰণ ইয়াক আমি দুটা ডাইমেনশনত ইয়াক আমি এক্সপ্ৰেছ কৰিব পাৰো ঠিক আছে হোৱাট টাইপ অফ মোশন ইজ দিস ঠিক আছে তো গম পালো আমি দিস ইজ এ মোশন ইন প্লেন আৰু প্লেন বিলাক সদায় কি হয় 2D হয় প্লেন বুলি কলে আমি কি বুজিম আমাৰ যিখন বহি আছে ন কপি আছে তো কপিৰ যদি এটা পেজ লও আমি সেই পেজটোক আমি কি বুলি কওঁ এখন প্লেন বুলি কব পাৰো এখন প্লেন বুলি কব পাৰো তো প্লেন বিলাক সদায় কি হয় 2D হয় ইয়াৰ সদায় দুটা ডাইমেনশন থাকে এটা থাকে লেংথ ল আমি কি কওঁ এটা লেংথ লৈ লওঁ এটা ব্ৰেথ লৈ লওঁ ঠিক আছে তো আমি ইয়াত কোঅৰ্ডিনেট সিস্টেমত যদি কওঁ x আৰু y বুলি কম সাপোজ এটো লেংথ লৈ লওঁ আৰু এটো ব্ৰেথ লৈ লওঁ right so that means এখন প্লেনক আমি যেহেতু 2D ৰিপ্ৰেজেন্ট কৰিব পাৰো সেই কাৰণে this motion is a plane ঠিক আছে এখন প্লেনত আছে আৰু প্লেনত থাকাৰ কাৰণে আমি কি বুলি কওঁ তাক 2D motion বুলি কৈ দিব পাৰো ঠিক আছে তো এতিয়া স্ট্ৰেট লাইনত থাকা পদক কি হ'ব যদি স্ট্ৰেট লাইনত বস্তু এটা মুভ কৰি থাকে তেতিয়া আমি কি কম এটো 2D হ'ব নে 1D হ'ব নে 3D হ'ব তো যেতিয়া স্ট্ৰেট লাইনত গতি কৰে যেতিয়া স্ট্ৰেট লাইনত মুভ হয় তেতিয়া আমি কি পাওঁ অনলি এটা ডাইমেনশন পাওঁ নে সাপোজ আমি এটো x লৈ ললো সাপোজ এটো আমি y ল'ব পাৰো রাইট যিকোনো এটা ল'ব লাগিব হয় আমি x ল'ব লাগিব নহয় y ল'ব লাগিব নহয় z ল'ব লাগিব রাইট যেহেতু ই স্ট্ৰেট লাইনত গৈ আছে সিধাকে গৈ আছে রাইট তো যেহেতু আমি যিকোনো এটা ডাইমেনশন ল'ব লাগিব ইয়াক ৰিপ্ৰেজেন্ট কৰিবলৈ তো সেই কাৰণে আমি স্ট্ৰেট লাইনত যিবোৰ মোশন হ'ব সেইবোৰ মোশনক আমি কি বুলি কম 1D মোশন বুলি কম দ্যাট মিন্স ওয়ান ডাইমেনশনাল মোশন ঠিক আছে বুজি পাইছো ওকে তো এতিয়া যদি চাও ফ্লাইং হানি বি মৌমাখি হানি বি মানে মৌমাখি হানি বি এটা যদি উৰি থাকে বা চৰাই এটা যদি উৰি থাকে তো তেতিয়া তেনেকুৱা ধৰণৰ মোশনটোক আমি কিহত তাক ৰাখিব পাৰো ঠিক আছে সাপোজ ওকে এতিয়া এটো ন ইয়াত আমি একচুয়ালি 3D টো দেখাব পৰা নাই তো সাপোজ আমাৰ কি হল এটো এটা মৌমাখি সাপোজ এটো মৌমাখি বা চৰাই তো চৰাই যেতিয়া উৰে ন কি হয় ই প্ৰথমে মাটিত আছে সাপোজ মাটিত গলে কি ওপৰলৈ গল ৰাইট ওপৰলৈ গৈ পেলাই কি এনেকেও যাব পাৰে এনেকেও আহিব পাৰে আগলৈ যাব পাৰে পিছলৈ যাব পাৰে আৰু ওপৰলৈ যাবলৈ পাৰে আৰু তললৈ যাব পাৰে ন দ্যাট মিন্স আমি ইয়াত কি গম পাইছো ইয়াত আমি কেটা ডাইমেনশন পাম আমি ইয়াত পাই যাম কি কি ওপৰলৈ গল সাপোজ ই গল ওপৰলৈ যোৱাটো আমি ললো y ঠিক আছে ওপৰলৈ যোৱাটো আমি কি ললো y হিচাপে লৈছো আৰু আগলৈ যোৱাটো আমি কি ললো x ৰাইট ওপৰলৈ গল আৰু আগলৈ গল ঠিক আছে আৰু কলে যাব পাৰে কি এপিনে আহিব পাৰে এটো সাইডে আমাৰ ফ্ৰন্টত আৰু ব্যাকওয়াৰ্ড যাব পাৰে ৰাইট দ্যাট মিন্স ইয়াত আমাক কি লাগিব আৰু এটা কম্পোনেন্ট লাগিব দ্যাট মিন্স আমি ইয়াক ললো কি z ঠিক আছে যেতিয়া চৰাই এটা উৰি থাকিব ই কি হ'ব x তো যাব পাৰে y তো যাব পাৰে আৰু z তো যাব পাৰে ৰাইট তো দ্যাট মিন্স আমি কি দেখি আছো যেতিয়া চৰাই এটা উৰি থাকিব যেতিয়া হানিবি এটা উৰি থাকিব তেতিয়া আমি সেই মোশনটো যেতিয়া আমি ৰিপ্ৰেজেন্ট কৰিম
তাক আমি কিমানটা ডাইমেনশনৰ ৰিপ্ৰেজেন্ট কৰিব লাগিব তিনটা ডাইমেনশন ওপৰলৈ গল y এক নম্বৰ ডাইমেনশন আগলৈ গল x দুই নম্বৰ ডাইমেনশন আকৌ এনেকৈ যদি যায় ফৰৱাৰ্ড আৰু বেকৱাৰ্ড তো আমি যদি লওঁ সেইটো কি ল'ব পাৰো 3 নম্বৰ তো দ্যাট মিন্স আমি উৰি থকা বস্তু এটা আমি যদি লওঁ তেতিয়া আমি এই যেটো মোশনটো ৰিপ্ৰেজেন্ট কৰিবলৈ আমি কি কৰিব লাগিব 3D ল'ব লাগিব 3D দ্যাট মিন্স 3 ডাইমেনশনাল মোশন বুলি কম তাক ঠিক আছে তো एग्जांपल কি আছে চৰাই এটা উৰি আছে সাপোজ আমাৰ এৰোপ্লেন এখন চলি আছে হেলিকপ্টাৰ এখন চলি আছে হেলিকপ্টাৰখন কি হয় ওপৰলৈ যাব পাৰে তললৈ যাব পাৰে ইপেনে যাব পাৰে হিপেনে যাব পাৰে আগলৈ পিছলৈ সবপেনে যাব পাৰে ৰাইট তো সেই কাৰণে আমি কি লওঁ 3D হিচাপে লওঁ তিনটা ডাইমেনশনত আমি তাক ৰিপ্ৰেজেন্ট কৰিব পাৰো ঠিক আছে একদম সিম্পল ওকে তো এটো কি টাইপৰ মোশন হ'ব ইন এ স্পেস খদাই কি হয় 3D হয় রাইট আমি এইবোৰ জায়গা আমি কি বুলি কওঁ স্পেস বুলি কওঁ এটো যে মই এট ধৰি ৰাখিছো তো ইয়াত ইটা ক'ত আছে এই পেনটো ক'ত আছে এটা স্পেসত আছে রাইট তো স্পেসটো খদাই আমাৰ কি হয় 3D হয় ঠিক আছে তো আমি ইয়াৰ পৰা জুখিব পাৰো কিমান ওপৰত আছে রাইট এতিয়া আমি যদি আমি এটো লওঁ এতিয়া কি কম আমি ফ্ৰেম অফ ৰেফাৰেন্স লওঁ ইয়াৰ পৰা জুখিম ঠিক আছে এই পইণ্টৰ পৰা যদি জুখো আমি কি কম ই কিমান ওপৰত আছে রাইট আৰু এই পইণ্টৰ পৰা এনেকে কিমান আছে রাইট তেও আমি কি কৰিব পাৰো এক স্পেসত 3D ত আমি জুখিব পাৰো ঠিক আছে তো স্পেসবোৰ খদাই আমাৰ কি হয় 3D হয় ওকে তে আহিলা টাইপ অফ মোশন ওকে মোশন ইন ওয়ান ডাইমেনশন আমি ডিসকাস কৰিলো 1D one dimension that means আমি example ললে কি লম আমি in straight line okay next আমাৰ আমি এটো আমি চালো right example চালো তো motion in a straight line is an example of 1D motion one dimensional motion ঠিক আছে next motion in two dimension তো আমি কি বুলি কওঁ 2D বুলি কওঁ right two dimensionৰ example কি হ'ব example আমি দেখিলো কি আছে যেতিয়া এখন প্লেনত এটা সাপোজ ককৰোচ এৰি দিলো বা এটা পৰুৱা এৰি দিলো ন সেইটো আমি কি বুলি কওঁ মোশন ইন টু ডাইমেনশন ঠিক আছে এটো আমি एग्जांपल পালো রাইট ডেট কি হৈ আছে x টো গৈ আছে y টো গৈ আছে রাইট x টো গৈ আছে y টো গৈ আছে ওকে তো মোশন ইন দ্য প্লেন পালো রাইট এটো হল আমাৰ 2D তো নেক্সট আমি কি পালো 3 dimensional motion in a space motion in space আমি কি হয় পড়াই 3D হয় okay motion in space so how many types of motion are there to motion কিমান টাইপৰ হ'ব পাৰে কোৱেশ্চন যদি খুদে আমাক কি কম আমি কি কম ইজি কোৱেশ্চন আমি জাস্ট ডিসকাস কৰিছো কিমান 1D 2D and 3D that means কিমান টাইপৰ হ'ব পাৰে তিনি টাইপৰ হ'ব পাৰে তিন টাইপৰ 1D 2D and 3D okay next question আছে কি motion in one dimension is also called কি বুলি কয় motion in one dimension 1D motion টো আৰু কি বুলি ক'ব পাৰে অপচন আছে আমাৰ motion in space motion in plane and আছে motion in straight line right to motion under gravity ঠিক আছে তো কোনটো आंसर হ'ব 1D motion আমি কি দেখিছিলো motion in straight line দেখিছিলো right motion in straight line right okay just আমি ডিসকাস কৰিছো না এখিনি okay এতিয়া আহিলে rectilinear motion তো rectilinear বুলি ক'লে কি বুজিম তো recti বুলি ক'লে আমাৰ কি হয় straight হয় কি recti বুলি ক'লে আমি যদি এক দুটা পাৰ্টত ভাগ কৰো ঠিক আছে rectilinear টো আমি যদি recti আৰু linearত যদি আমি দুটা ভাগ কৰি লওঁ তো ভাগ কৰিলে আমি কি বুজিম আমি পাম যে কি recti মানে হল straight মানে পোন সিধা recti মানে কি সিধা ওকে তো আৰু linear মানে কি লাইনৰ পৰা কি হৈছে linear হৈছে ঠিক আছে তো rectilinear motion মানে কি motion in straight line motion in straight line টোকে আমি কি বুলি কওঁ তাক এটা ভাল নাম দি দিও কি rectilinear motion ঠিক আছে একদম সিম্পল ঠিক আছে বাট আমি কনসেপ্টটো জানিব লাগিব রাইট তো motion along কি কৈছে motion along a straight line is called rectilinear motion simple ঠিক আছে okay to the motion of a car on road আমি দেখিছিলো এটা যদি সিধা ৰাস্তা থাকে
কি হ'ব লাগিব স্ট্ৰেট যদি ৰাস্তা এটা থাকে পোন যদি এটা ৰাস্তা থাকে তো পোন ৰাস্তাটো আমি কি হ'ব যদি এখন কাৰ গৈ থাকে হেতুক আমি কি বুলি কৈ দিব পাৰো ৰেক্টিলিনিয়াৰ মোশন বুলি কৈ দিব পাৰো কিন্তু কন্ডিশনটো কি আমাৰ ৰাস্তাটো কি হ'ব লাগিব সিধা হ'ব লাগিব ঠিক আছে স্ট্ৰেট হ'ব লাগিব ঠিক আছে কনসেপ্ট ক্লিয়াৰ আছে ওকে তো নেক্সট কি কৈছে ৰেক্টিলিনিয়াৰ মোশন need not be one dimensional necessarily তো ৰেক্টিলিনিয়াৰ মোশনটো ওৱান ডাইমেনশনাল হ'বই লাগিব বুলি কথা নাই কি হ'ব লাগিব বুলি কথা আছে স্ট্ৰেট লাইন হ'ব লাগিব বুলি কথা আছে কিন্তু ওৱান ডাইমেনশনতে হ'ব লাগিব যে সেই কথাটো নাই ঠিক আছে কেনেকৈ নাই এতিয়া ঠিক আছে তো ৰেক্টিলিনিয়াৰ মোশন can be any straight line in any direction that means কি কৈছে ৰেক্টিলিনিয়াৰ মোশন হ'বলৈ কি হ'ব লাগিব আমি গম পালো স্ট্ৰেট লাইন হ'ব লাগিব ফাৰ্স্ট কন্ডিশন স্ট্ৰেট লাইন হ'ব লাগিব কিন্তু এনেকুৱা কথা নাই যে ওৱান ডাইমেনশনতে হ'ব লাগিব এটো যিকোনো ডাইৰেকশনত হ'ব পাৰে এপাৰ যদি সিধা লাইন হয় এই পাৰ্টত যদি বস্তু এটা মুভ কৰি থাকে ইয়াকো আমি ৰেক্টিলিনিয়াৰ বুলি ক'ব পাৰিম আৰু এনেকৈ যদি গৈ থাকে সাপোজ এনেকৈ গৈ আছে ঠিক আছে তো এটা কি হ'ল ডাইৰেকশন চেঞ্জ হৈ গ'ল তো এটো কি হ'ব ৰেক্টিলিনিয়াৰ মোশন হ'ব এটো ডিপেন্ড নকৰে যে কোনটো ডাইৰেকশনত গৈ আছে জাস্ট কি ডিপেন্ড কৰিব লাগিব সিধা হ'ব লাগিব বাস ইমানে কথা ঠিক আছে বাস ইমানে কথা কি জাস্ট সিধা হ'ব লাগিব কোনটো ডাইৰেকশনত গৈ আছে কি যিকোনো ডাইৰেকশনত যাব পাৰে হেতুৰ ওপৰত ডিপেন্ড নকৰে ঠিক আছে তো এনেকুৱা ধৰণৰ ব্লক কি বুলি কম rectilinear motion ঠিক আছে but it is also possible that rectilinear motion be treated as one dimensional motion তো rectilinear motion টো আমি one dimension হিচাপে ল'ব পাৰো কিন্তু সব one dimensional কি হয় rectilinear motion হ'বই লাগিব বুলি কথা নাই ঠিক আছে বুজি পাইছো ওকে সাপোজ এতিয়া এটো ন তো ইয়াত কি হৈ আছে ইয়াত কি হৈছে এখন কাৰ আমাৰ কি হৈছে স্ট্ৰেট লাইনত গৈ আছে ন স্ট্ৰেট লাইন এটো লাইনত গৈ আছে ৰাইট কিন্তু কি হৈছে আমি যদি কোঅৰ্ডিনেট সিস্টেমটো ইয়াত লওঁ আমি ইয়াত কি কৰিব পাৰো x আৰু y ৰিপ্ৰেজেন্ট কৰিব পাৰো ৰাইট কিন্তু হেতুৰ ওপৰত ডিপেন্ড নকৰে আমাৰ কি ওপৰত ডিপেন্ড নকৰে আমি যদি এই মোশনটো ৰেক্টিলিনিয়াৰ বুলি ক'বলগীয়া হয় ৰেক্টিলিনিয়াৰ বুলি ক'বলগীয়া যদি হয় আমি কি ডিপেন্ড কৰিব লাগিব এই গাড়ীখন সিধা ৰাস্তাত গৈ আছে নে নাই হেতুহে আমি চাব লাগিব বাস ঠিক আছে ঠিক আছে এতিয়া আমি কি কৰিলো কোঅৰ্ডিনেট সিস্টেমটো চেঞ্জ কৰি দিলো ৰাইট তাৰ পজিশন চেঞ্জ কৰি দিলো তো পজিশন চেঞ্জ কৰি দিয়াৰ লগে লগে পজিশন চেঞ্জ কৰি দিয়াৰ লগে লগে কি হ'ল ই এপিনে আহিছে তো এতিয়াও কি হৈ আছে স্ট্ৰেট লাইনতে গৈ আছে ৰাইট তো দ্যাট মিন্স কি হৈ আছে ইউ এটা ৰেক্টিলিনিয়াৰ মোশন হ'ব ঠিক আছে তো মোশন অফ কোঅৰ্ডিনেট সিস্টেম rotation of coordinate system does not change the rectilinear motion of a car ইয়াত আমি কি কৰি আছো কোঅৰ্ডিনেট সিস্টেমটো চেঞ্জ কৰি আছো ন rotate কৰি আছো তো rotate কৰি থাকুতেও কি হৈছে গাড়ীখন বেকাবেকি গৈছে নেকি নাই যোৱা গাড়ীখন সিধা ৰাস্তাতে গৈ আছে ঠিক আছে তো যেতিয়ালৈকে গাড়ীখন সিধা ৰাস্তাত গৈ আছে দ্যাট মিন্স স্ট্ৰেট লাইনত মুভ কৰি আছে তেতিয়ালৈকে আমি কি ক'ব পাৰো ৰেক্টিলিনিয়াৰ মোশন বুলি তাক ক'ব পাৰো জাস্ট সিম্পল কনসেপ্ট ঠিক আছে একদম সিম্পল কনসেপ্ট কি স্ট্ৰেট লাইনত ই যাব লাগিব ঠিক আছে ওকে এটা আহিলে স্কেলাৰ কোৱান্টিটি তো ইয়াৰ এখিনি আছিল এবাৰ মোশন ঠিক আছে কিন্তু মোশনবোৰ ডিফাইন কৰোতে আমাক কি হ'ব কিছুমান ৰাখি লাগিব কিছুমান কোৱান্টিটি লাগিব সাপোজ আমাৰ লেংথ ব্ৰেথ স্পিড মিন্স দ্ৰুতি ন তো এইবোৰ কি হয় আমি কিছুমান কোৱান্টিটিজ ডিভাইড কৰিছো আমি ডিভাইড কৰি থৈছো স্কেলাৰ কোৱান্টিটি আৰু ভেক্টৰ কোৱান্টিটি ঠিক আছে তো জাস্ট জানিব লাগে যে স্কেলাৰ কোৱান্টিটি কি হয় একচুয়ালি তো সাপোজ এতিয়া আমি কলো লেংথ ওকে সাপোজ আমি লও এই পেনটো আমাক যদি কোনবাই খুধে যে এই পেনটো কিমান দীঘল জাস্ট খুদিছে কি এই পেনটো কিমান দীঘল আমি কৈ দিলো কি সাপোজ এটো হৈ গল 10 সেন্টিমিটাৰ লেংথ কিমান ইয়াৰ 10 সেন্টিমিটাৰ ঠিক আছে পেনটোৰ লেংথ 10 সেন্টিমিটাৰ বাস গম পাই গল আমাক লাগিছিল কি লেংথ ন দূৰত্ব লাগিছিল এই পইণ্টৰ পৰা এই পইণ্টলৈ ন তো জাস্ট আমি গম পাই গলো লেংথটো কিমান তো ইয়াত লেংথটো কি হয় এটা মান হয় কি হয় মান 10 সেন্টিমিটাৰ এটো এটা মান ভ্যালু ম্যাগনিটিউড বুলি কয় ঠিক আছে তো এটো আমি লেংথটো কওঁতে আমি কেতিয়াবা যোনজন মানুহে খুদিছে লেংথটো কওঁতে আমি 10 সেন্টিমিটাৰ কৈ দিওঁতে মানুহজনে স্যাটিসফাইড হৈ গল তো মানুহজনে উল্টাই খুদিছে নেকি কোনটো দিশত আছে পেনটো কোনটো দিশত আছে খুদিছে নেকি ই পূব পেনে আছে নে পশ্চিম পেনে আছে নে উত্তৰ পেনে আছে নে দক্ষিণ পেনে আছে আমাক খুদিছে নেকি নাই কাৰণ আমাৰ দৰকাৰ নাই কাৰণ পেনটোৰ লেংথ
ওকে দৈৰ্ঘ্য जो আমাৰ কবলৈ আমাৰ এটা মান যেটো আমি ইংলিছত কি বুলি কওঁ ম্যাগনিটিউড তো ম্যাগনিটিউডটো কলে সেই মানুহজন স্যাটিসফাইড তো মানুহজনক নালাগে কোনটো দিশত আছে ন তো তেনেকুৱা ধৰণৰ যিবিলাক ৰাখি ইয়াত ৰাখি কোনটো লেংথটো এটা ৰাখি দৈৰ্ঘ্যটো এটা কি হয় ৰাখি তো সেই ৰাখিটো বুজাবলৈ ৰাখিটো কওঁতে আমি তাত দিশৰ একো এপ্লিকেবল নাই তেমি দিশ আমি কবলগীয়া হোৱা নাই দিশটো নকলেও আমি যিবোৰ ৰাখিক ৰিপ্ৰেজেন্ট কৰিব পাৰো যিবোৰ ৰাখিক স্যাটিসফ্যাক্টৰিলি আমি কব পাৰো সেইবোৰ ৰাখিক আমি কি বুলি কওঁ স্কেলাৰ ৰাখি বুলি কওঁ ঠিক আছে স্কেলাৰ ৰাখি যিবোৰ ৰাখিক আমি কি কৰো অনলি তাৰ ম্যাগনিটিউড মানে ভ্যালুটো মানটো কলে স্যাটিসফাইড হৈ যায় সেইবোৰ আমি কি বুলি কওঁ স্কেলাৰ ৰাখি তো কোৱান্টিটি with magnitude along and no direction magnitude means মান to কৈ দিলে আমাৰ satisfied হৈ যাব আৰু আমাৰ কি হয় no direction that means directioner একো প্ৰয়োজন নাই ই কোনটো দিশে আছে হেতু একো প্ৰয়োজন নাই আমাৰ তো তেনেকুৱা ধৰণৰ ৰাখিবলৈ আমি কি গম পালো স্কেলাৰ কোৱান্টিটি ঠিক আছে ওকে তো এক্সাম্পল কি হল পাথ লেংথ তো পাথ লেংথটো আমাৰ কি হয় পাথ লেংথ means দৈৰ্ঘ্য ৰাইট পাথ লেংথ means কি দৈৰ্ঘ্য কিমান দূৰ that means distance path length টো আমি কি বুলি কওঁ distance বুলি কওঁ distance that means দৈৰ্ঘ্য দূৰত্ব ঠিক আছে speed টো হল কি দ্ৰুতি ওকে তো speed টো এটা আমাৰ কি হয় স্কেলাৰ কোৱান্টিটি হয় এতিয়া সাপোজ আমি বাটেৰ এখন গাড়ী গৈ আছে আৰু গাড়ীখনক আমি খুদিছো স্পীড কিমান তাৰ কোনবা মই খুদিছো যে স্পীড কিমান তো মোক যদি কৈ দিয়ে যে 20 কিলোমিটাৰ পাৰ আৱাৰ ওকে মই স্যাটিসফাইড ঠিক আছে 20 কিলোমিটাৰ পাৰ আৱাৰ কৈ দিলে মই গম পাই গলো গাড়ীখন কিমান স্পীডত গৈ আছে that means কিমান ফাস্ট বা কিমান স্লো আমি যদি গম পাবলগীয়া হয় আমি জাস্ট এই ভ্যালুটো গম পালে হৈ গল 20 কিলোমিটাৰ পাৰ আৱাৰ এটো কি হয় মান এটা ম্যাগনিটিউড তো এই ম্যাগনিটিউডটো গম পালে আমি গম পাই যাও গাড়ীখন কিমান ফাস্ট বা কিমান স্লো গৈ আছে ৰাইট তো ইমানখিনটা আমি স্যাটিসফাইড হৈ গলো তো তেনেকুৱা ধৰণৰ ৰাখিবিলাক আমি কি বুলি কওঁ স্কেলাৰ কোৱান্টিটি আৰু হেতুক আমি কি কৈছো স্পীড এটা কি হয় স্কেলাৰ কোৱান্টিটি হয় ঠিক আছে okay so next আমি কি চাম ভেক্টৰ কোৱান্টিটি তো ভেক্টৰ কোৱান্টিটি ইয়াৰ উল্টাটো ৰাইট ম্যাগনিটিউড তো লাগিবই আমাক ৰাইট ম্যাগনিটিউড আমাৰ লাগিবই মানটো তো লাগিবই কিমান দীঘল বুলি কলে আমি মানটো কবই লাগিব ৰাইট তো যিবোৰ ৰাখিক যিবোৰ কোৱান্টিটিক আমি মান কব লাগিব ঠিক আছে that means magnitude that means মান ভ্যালুটো কব লাগিব আৰু তাৰ লগতে প্লাস আমি কি কব লাগিব দিশটো কব লাগিব ডাইৰেকশন প্লাস আমি লগতে কি কব লাগিব কোনটো ডাইৰেকশনত সেই ভ্যালুটো আছে হেতু আমি তাক কব লাগিব তেতিয়াহে ই কি হ'ব স্যাটিসফাইড হ'ব ঠিক আছে তো তেনেকুৱা ধৰণৰ ৰাখিবিলাক আমি কি বুলি কওঁ ভেক্টৰ ৰাখি অৰ that means ভেক্টৰ কোৱান্টিটি বুলি কওঁ ঠিক আছে তো ইয়াত কি কৈছে যে কোৱান্টিটি উইথ both মানে দুইটা ম্যাগনিটিউড এন্ড ডাইৰেকশন আমাক মানো লাগিব আৰু দিশো লাগিব তো এনেকুৱা ধৰণৰ কোৱান্টিটিবোৰক আমি কি বুলি কওঁ ভেক্টৰ ৰাখি বুলি কওঁ আৰু কি কৈছে ই ফলো কৰিব কি ল অফ ভেক্টৰ এডিশন তে ল অফ ভেক্টৰ এডিশন কি হয় সিম্পলি যদি আমি কওঁ ইয়াত ওকে সিম্পলি যদি আমি কওঁ সাপোজ আমি কি কৰিছো a = লৈছো সাপোজ 2 মিটাৰ ওকে সাপোজ 2 লৈছো মিটাৰ নলও আমি ঠিক আছে মিটাৰ নলও তো সাপোজ a লৈছো আমি 2 আৰু 3 লৈছো আমি সৰি c লৈছো আমি কি আমি c লৈছো আমি সাপোজ c লৈছো কি 3 ওকে তো আমি d কেনেকৈ পাও a + c আমি যদি d উলিয়াও তো আমি কি কৰি দিম 2 + t = আমি কি কৰি দিম 5 ৰাইট ওকে তো এটো আমাৰ এলজেব্ৰিক সাম হৈ গল ঠিক আছে তো এতিয়া যদি আমি ভেক্টৰ এডিশন মিন্স ভেক্টৰ সাম যদি কৰো কি পাম ভেক্টৰ সাম যদি কৰো আমি d = a + c = আমি 5 নাপাও কিয় কাৰণ ই ভেক্টৰ ই ৰাখিটো বেলেগ তো হেবোৰ আমি ভেক্টৰ আৰু স্কেলাৰ কোৱান্টিটি বুলি এটা চেপ্টাৰ আছে তো তাত আমি একদম ডিটেইলছত আছে ডিটেইলছত পঢ়িম ইয়াত জাস্ট আমি কি কলো বুজিবলৈ কলো যে ভেক্টৰ এডিশনত কি হয় এনেকে ডাইৰেক্টলি প্লাস নহয় ঠিক আছে আৰু ভেক্টৰটো আমি এনেকে লিখিব লগা হয় তো এইবোৰ আমি ডিসকাস কৰিম ডিটেইলছত আমাৰ যেটো নেক্সট আমাৰ চেপ্টাৰ আহিব ভেক্টৰ বুলি তাৰ আমি একদম ডিটেইলছত পঢ়িব লাগিব ঠিক আছে তো এতিয়া বুজি পালো যে কি হ'ব ম্যাগনিটিউড লাগিব ডাইৰেকশন লাগিব আৰু কি হ'ব ল অফ ভেক্টৰ এডিশন ই ফলো কৰিব লাগিব ঠিক আছে তেতিয়া কি হ'ব ই ভেক্টৰ কোৱান্টিটি হ'ব তো এক্সাম্পল কি আছে ডিসপ্লেসমেন্ট ঠিক আছে হৰণ তো ডিসপ্লেসমেন্ট আৰু ভেলোসিটি ঠিক আছে তো এই দুটা বস্তু আমি ভালকে বুজিব লাগিব ঠিক আছে এতিয়া গম পাই লওঁ কি ডিসপ্লেসমেন্ট আৰু ভেলোসিটি মানে বেগ
বেগ আৰু হৰণ আমাৰ কি হয় সদায় এটা ভেক্টৰ কোৱান্টিটি হয় কাৰণ ইহত দুটাক যেতিয়া আমি কম তেতিয়া আমি ক'ব লাগিব কি তাৰ মান ভ্যালুটো আৰু ডিৰেকশনটো আমি তাক ক'বই লাগিব তেতিয়াহে স্যাটিসফাইড হ'বই ঠিক আছে আমি যদি তাক ডিসপ্লেসমেন্ট আৰু ভেক্টৰ ৰিপ্ৰেজেন্ট কৰোতে ভেলোসিটি ৰিপ্ৰেজেন্ট কৰোতে আমি যদি তাক ডিৰেকশন নকওঁ ই স্যাটিসফাইড নহব ঠিক আছে জাস্ট অলপ পিছতে এক ডিসকাস কৰিম ঠিক আছে ওকে ফার্স্ট ডিসকাস কৰিলো আমি path length that means okay path length and displacement তো path length টো আমি কি বুলি কওঁ distance বুলি কওঁ distance ঠিক আছে path length টো আমি distance বুলি কওঁ আৰু displacement টো এটা vector quantity distance বা path length is a scalar quantity আৰু displacement is a vector quantity ঠিক আছে তো path length বুলি ক'লে আমি কি বুজিম path length বুলি ক'লে total distance traveled by an object from initial to final position ঠিক আছে suppose আমি লওঁ বস্তু এটা আছিল a পইণ্টত তাৰ পিছত গল b পইণ্টত ঠিক আছে তাৰ পিছত আহিলে কি c পইণ্টত ঠিক আছে বস্তুটো a ৰ পৰা b লৈ গল b ৰ পৰা আকৌ c লৈ আহিলে ঠিক আছে ইয়াত কৈছে কি টোটাল ডিসটেন্স ট্ৰেভেল বাই এন অবজেক্ট টোটাল ডিসটেন্স কিমান গল টোটাল দূৰত্ব কিমান গল প্ৰথমে গল a ৰ পৰা b লৈ s যদি লওঁ a ৰ পৰা b লৈ গল প্লাস আকৌ কলে গল b ৰ পৰা c লৈ গল এটো কি হল মানে টোটাল তো এই টোটাল যেটো ডিসটেন্স টোটাল যেটো দূৰত্ব সেই দূৰত্বটোক আমি কি বুলি কম path length বুলি কম path length বা ইয়াক আমি কি বুলি কম ডিসটেন্স বুলি কৈ দিও কি বুলি কম ডিসটেন্স বুলি কম তো ডিসটেন্স এন্ড path length বুলি ক'লে আমি কি বুজিম টোটাল মুঠতে কিমান দূৰত্ব ই অতিক্ৰম কৰিলে ঠিক আছে কোনটো দিশে অতিক্ৰম কৰিছে আমাৰ একো মতলব নাই ঠিক আছে যেতিয়া আমি ডিসটেন্স বা path length আমি জুখি থাকিম যেতিয়া কৈ থাকিম তেতিয়া আমি কি কোনটো দিশে গৈ আছে আমাৰ একো মতলব নাই আমাক এটাই কথা লাগে কি লাগে আমাক কিমান দূৰত্ব গল মুঠ কিমান দূৰত্ব গল আমাক খেটোই লাগে ঠিক আছে তো path length বা ডিসটেন্স উলিয়ালে আমি কেনেকৈ উলিয়াম এনেকৈ উলিয়াম ঠিক আছে ওকে এতিয়া আকৌ কি কৈছে ডিসটেন্স ওকে তো ডিসপ্লেসমেন্ট যেটো আমাৰ ভেক্টৰ কোৱান্টিটি তো আমাৰ এটো কি কৈছে শৰ্টেষ্ট ডিসটেন্স বিটুইন ইনিশিয়াল এন্ড ফাইনাল পইণ্ট ইয়াত ইনিশিয়াল পইণ্ট কোনটো a টো আৰু ফাইনাল পইণ্ট c ৰাইট তো ইনিশিয়াল আৰু ফাইনাল পইণ্টৰ মাজত শৰ্টেষ্ট ডিসটেন্স টো আমি কি বুলি কম ডিসপ্লেসমেন্ট বুলি কম ইয়াৰ ভিতৰত আমাৰ শৰ্টেষ্ট ডিসটেন্স কোনটো হ'ব এটো হ'ব নেকি এটো নহয় তো ইয়াৰ আমি ফাইনাল আৰু ইনিশিয়াল পইণ্টৰ ভিতৰত আমি শৰ্টেষ্ট ডিসটেন্স কোনটো পাম আটাইতকৈ কম দূৰত্ব ক'ত পাম ইয়াৰ পৰা এলে সিম্পলি কম পাই আছে ইয়াৰ পৰা এলে বি লে ইয়াৰ পৰা বি লে ৰাইট তো ইয়াৰ পৰা বি লে যিমান দূৰত্ব হ'ব এই দূৰত্বক আমি কি বুলি কৈ দিম ডিসপ্লেসমেন্ট কি বুলি কৈ দিম ডিসপ্লেসমেন্ট এতিয়া কি দেখিছো ইয়াৰ এটা ভ্যালু পাম অবিয়াসলি পাম যেহেতু লেংথ আছে যেহেতু দৈৰ্ঘ্য আছে মান এটা পামেই ঠিক আছে কিন্তু ইয়াত কইলে কি শৰ্টেষ্ট ডিসটেন্স কৈ দিলে ন শৰ্টেষ্ট ডিসটেন্স দ্যাট মিন্স আমি যি কিনো মন গলে যিটো ডিৰেকশনত যাব নোৱাৰো আমি যদি এনেকে যাও এক শৰ্টেষ্ট ডিসটেন্স আমি নাপাম ৰাইট এনেকে গলে আমি শৰ্টেষ্ট ডিসটেন্স নাপাম এনেকে গলে শৰ্টেষ্ট ডিসটেন্স নাপাম শৰ্টেষ্ট ডিসটেন্স পাবলৈ আমি কি কৰিব লাগিব যিকোনো এটা পাৰ্টিকুলাৰ ডিৰেকশনত যাব লাগিব যিকোনো এটা পাৰ্টিকুলাৰ ডাইৰেকশনত যাব লাগিব দ্যাট মিন্স যিকোনো এটা পাৰ্টিকুলাৰ দিশত যাব লাগিব আমি সেই যিকোনো এটা পাৰ্টিকুলাৰ দিশত গলেহে আমি কি পাম এই শৰ্টেষ্ট ডিসটেন্সটো পাম তো শৰ্টেষ্ট ডিসটেন্সটো পাবলৈ যিকোনো এটা দিশত যাব লাগিব সেই কাৰণে আমি ইয়াত কি কনসিডাৰ কৰিছো দিশ কনসিডাৰ কৰি আছো দিশ দ্যাট মিন্স ডিৰেকশন কনসিডাৰ কৰি আছো তো ডিৰেকশন যেটো কনসিডাৰ কৰি আছো ডিসপ্লেসমেন্ট কি হ'ব ভেক্টৰ কোৱান্টিটি মানটো আছে তাৰ লগে লগে আমাক কি কৈ আছে দিশৰ কথাও কৈ আছে তো সেই কাৰণে ডিসপ্লেসমেন্ট ইজ এ ভেক্টৰ কোৱান্টিটি ঠিক আছে তো আমি যদি ডিসপ্লেসমেন্ট উলিয়ালে আমি কি লম ডিসটেন্স অফ a to b সরি a to c no a to c আসলে a to c ঠিক আছে ওকে এটা সাপোজ আমাৰ এটো আমাৰ ইয়া যদি আমি ভিজুয়ালাইজ কৰো এটা আমাৰ হোম ঘৰটো নেক্সট আমি কলেজলৈ যাম ঠিক আছে ঘৰৰ পৰা কলেজলৈ গলো ৰাইট তো কলেজৰ পৰা আমি কি হলো ম্যাকডোনাল্ডছলৈ আহিলো কিবা এটা খাবলৈ আহিলো ৰাইট তো ইয়াত কি হৈ আছে home to college and then college to McDonald's right তো ইয়াৰ যদি কয় আমাক ডিসটেন্স কিমান হ'ল টোটাল লেংথ অফ পাথ ঠিক আছে পাথ লেংথ কিমান হ'ব ডিসটেন্স যদি d বুলি ধৰো d home to college to McDonald's right তো সেই কাৰণে কি কৈ আছে ডিসটেন্স home to college plus distance college to McDonald's right এই টোটাল যেটো পাথ হ'ব total length of path আমি কি বুলি কম path length বা ইয়াক আমি কি বুলি কম distance বুলি কম
ঠিক আছে ওকে তো ডিসপ্লেসমেন্ট কি হ'ব শৰ্টেষ্ট ডিসটেন্স তো শৰ্টেষ্ট ডিসটেন্স আমাৰ কোনটো হ'ব obviously হোম টু ম্যাকডোনাল্ডস এটো আমি দেখি আছো এটোৱে সবতকে ছুটি পাথ এটো সবতকে রাইট তো আমি কি পাই যাম ডিসটেন্স বিটুইন হোম h and m right okay তো এটা কি হৈছে পাথ লেংথ ইকুৱেল ডিসপ্লেসমেন্ট হ'ব পাৰে নে নৰে ফাৰ্স্ট কথাটো হল আমাৰ পাথ লেংথ যেটো আছে ডিসপ্লেসমেন্টৰ লগত ইকুৱেল হ'ব পাৰে নে নৰে ঠিক আছে তো এই এক্সাম্পলটো যদি আমি লওঁ ইয়াত কি দেখি আছো ইনিশিয়াল আমাৰ কোড আছিলে লৰাজন আছিলে হোমত ইনিশিয়াল ঠিক আছে প্ৰাৰম্ভিক পজিশনৰ পৰা আমাৰ অন্তিম পজিশন দ্যাট মিন্স ফাইনাল পজিশন পাই গল ম্যাকডোনাল্ডস রাইট তো এটো ক্ষেত্ৰত যদি আমি কওঁ ডিসটেন্স দ্যাট মিন্স দূৰত্ব অর পাথ লেংথ ইকুৱেল কি হৈ যাব dhm সাপোজ h ৰ পৰা ম্যাকডোনাল্ডস হলে আমাৰ কিমান 2 কিলোমিটাৰ সাপোজ 2 কিলোমিটাৰ রাইট তো এতিয়া ডিসপ্লেসমেন্ট কিমান হ'ব তো ডিসপ্লেসমেন্ট সেম হ'ব না কাৰণ ইহঁতৰ মাজত ফাইনাল আৰু ইনিশিয়াল পইণ্টৰ মাজত শৰ্টেষ্ট ডিসটেন্স কোনটো এটো আছে আৰু বেলেগ ৰাস্তা আছে নেকি ৰাস্তা দেখিছো নেকি বেলেগ নাই দেখা তো দ্যাট মিন্স ইয়াত কি হ'ব ডিসপ্লেসমেন্টটো কি হৈ যাব dh to m হোম টু ম্যাকডোনাল্ডস রাইট তো এনেকুৱা যিবিলাক আমাৰ কন্ডিশন আছে যিবিলাক ইভেন্ট আছে এনেকুৱা ঘটনাবিলাকত আমি পাথ লেংথ দ্যাট মিন্স ডিসটেন্স আৰু ডিসপ্লেসমেন্ট ইকুৱেল পাব পাৰো তো ইয়াৰ পৰা আমি কি গম পালো এটা কন্ডিশন গম পালো যে path length or distance or displacement can be equal first point পাই গলো can be equal ঠিক আছে তো এটা next point চাম এটো সেম এটোৱে কৈছে right displacement equal right তো এতিয়া চাও path length কেতিয়াবা 0 হ'ব পাৰে নেকি distance কেতিয়াবা 0 হ'ব পাৰে নেকি পাৰিবনে ডিসটেন্স বুলি কেতিয়া কম আমি ডিসটেন্স বুলি কেতিয়া কম যেতিয়া বস্তু এটা ইনিশিয়াল পইণ্টৰ পৰা ফাইনাল পইণ্টলৈ গৈছে ন যদি বস্তুটো না যায় দ্যাট মিন্স ৰেষ্টত আছে তো ৰেষ্টত থাকিলে জানো আমি কিবা দূৰত্ব পাম জানো যদি এ পইণ্টটো আছিলে এ পইণ্টটো পৰা যদি চাও এ পইণ্টত সাপোজ যদি h ললো হোম তো এই মানুহজন হোমতে আছে ঠিক আছে ই কতো উলাই যোৱা নাই তো উলাই যেহেতু যোৱাই নাই ই দূৰত্ব যোৱা নাই তো দূৰত্ব যোৱা নাই কাৰণে কি হল পাথ লেংথ ইজ 0 ৰাইট তো কিন্তু আমি কি হৈছে মোশন ইন স্ট্রেট লাইন চাই আছো মানে কি কৈছে মোশন ডিসপ্লেসমেন্টৰ কথা কৈ আছে ৰাইট পজিশনৰ চেঞ্জ কৈ আছে তো যেহেতু পজিশনৰ চেঞ্জ হৈ আছে ৰাইট h ৰ পৰা ই গৈছে m লে পজিশনৰ চেঞ্জ হৈ আছে দ্যাট মিন্স কি ইয়াত আমি যিকোনো এটা পাথ লেংথ পামে সাপোজ আমি ধৰিলো 2 কিলোমিটাৰ ৰাইট তো যেহেতু মোশন হৈ আছে মোশন হোৱাৰ লগে লগে আমি পাথ লেংথ পামে ঠিক আছে তো সেই কাৰণে কি কৈছে পাথ লেংথ cannot be 0 হ'ব নোৱাৰে obvious কথা নোৱাৰে ৰাইট কিন্তু ইয়াত কি হৈছে বাট ডিসপ্লেসমেন্ট can be 0 তো কেনেকৈ হ'ব পাৰে 0 এতিয়া যদি মই কওঁ এই লৰাজন ঠিক আছে এই লৰাজন কি হল ফাৰ্স্ট টাইম আছিলে ইনিশিয়াল পইণ্ট h ঠিক আছে h ৰ পৰা গল কলৈ ইয়ালে m লে ৰাইট m ৰ পৰা আকৌ ঘূৰি আহিলে কলৈ ইয়ালে ৰাইট তো এটা ইনিশিয়াল পইণ্ট আৰু ফাইনাল পইণ্ট এই ঘটনাটোত ইনিশিয়াল পইণ্ট কোনটো হৈ গল h আৰু ফাইনাল পইণ্টটো কোনটো হৈ গল h ৰাইট এনেকৈ গৈ পেলাই আকৌ এনেকৈ গুচি আহিলে তো ইয়াত কি হৈছে ইনিশিয়াল পইণ্ট আৰু ফাইনাল পইণ্ট সেম হৈ আছে তো যেটো সেম হৈ আছে তো ইহঁতৰ মাজত শৰ্টেষ্ট ডিসটেন্স কি হ'ব এই পইণ্টত আছিলে এই পইণ্টতে আহি পাই গল ইহঁতৰ মাজত কিবা ডিসটেন্স থাকিব নেকি ডিসপ্লেসমেন্ট থাকিব নেকি শৰ্টেষ্ট ডিসটেন্স থাকিব নেকি নাথাকে তো যেটো শৰ্টেষ্ট ডিসটেন্স নাই দ্যাট মিন্স কি নাই মানে কি 0 ৰাইট তো দ্যাট মিন্স আমি কি ক'ব পাৰো ইয়াত ডিসপ্লেসমেন্ট 0 যেহেতু ইয়াত শৰ্টেষ্ট ডিসটেন্স নাই একো ৰাইট তো সেই কাৰণে আমি কি কৰিলো 0 কৰি দিলো তো ইয়াৰ পৰা আমি কি দেখিলো যে পাথ লেংথ দ্যাট মিন্স পাথ লেংথটো আমি কি বুলি ক'ব পাৰো ডিসটেন্স বুলিও কওঁ পাথ লেংথক আমি ডিসটেন্স বুলি কওঁ পাথ লেংথ কেতিয়াও 0 হ'ব নোৱাৰে কিন্তু ডিসপ্লেসমেন্ট কি 0 হ'ব পাৰে ইয়াত দেখিলো আমি ৰাইট ইনিশিয়াল পইণ্টটো আৰু ফাইনাল পইণ্ট যদি সেম হয় তেতিয়া আমি কি পাই যাম ডিসপ্লেসমেন্ট ইকুৱেল 0 পাই যাম ঠিক আছে ওকে তো ইয়াত কি হৈছে পাথ লেংথ কি হ'ব dhm plus dhmh ইয়াৰ পৰা গল ইয়ালে ইয়াৰ পৰা গল ইয়ালে টোটাল পাথ লেংথ আমাৰ হৈ গল এটো কিন্তু ডিসপ্লেসমেন্ট আমাৰ কি হৈ গল 0 ৰাইট ওকে
then কি কৈছে the magnitude of displacement may or may not be equal to the path length of the object obviously আমি ডিসকাস কৰিলো right তো path length কি হয় path length equal হবও পাৰে নহব পাৰে right তো ইয়াত কি হৈ গল equal হৈছিলে জানো ইয়াত equal নহল ইয়াত আমি total path length কি পাইছিলো total path length পালো dhm plus আকৌ ঘূৰি আহিলে mh এটো পাই গলো আমি total path length right কিন্তু displacement কিমান পালো 0 that means this path length আৰু displacement equal নহব পাৰে তো তাকে ইয়াত কি কৈছে the magnitude of displacement may or may not be equal to the path length of the object ঠিক আছে বুজি পালো okay তো next কি কৈছে কি the magnitude of displacement of a complete motion may be 0 but the corresponding path length is not 0 obvious same কথা কৈছে কি যেতিয়া আমাৰ কি হয় যেতিয়া আমাৰ কি কৈছে the magnitude of displacement for a complete motion বুলি কেতিয়া কম complete motion বুলি কেতিয়া কম যেতিয়া বস্তুটো যোনটো পইণ্টৰ পৰা মুভমেন্ট কৰিবলৈ আৰম্ভ কৰিছিলে সেই পইণ্টটোতে যদি আকৌ আহি পাই যায় that means initial আৰু final point যদি same হয় ইয়াৰ পৰা গৈছিলে b লে b পৰা আকৌ আহিলে কলে a লে right that means কি হল initial point আৰু final point same হৈ গল তো same হোৱাৰ লগে লগে আমি কি পাই গলো ইয়াত আমি কি গলো may be 0 displacement 0 right that means magnitude 0 but the corresponding path length is not 0 path length 0 হল জানো নহল এৰ পৰা b লে গল b পৰা আকৌ a লে আহিলে that means এটো যদি 2 কিলোমিটাৰ আছিল total length of path কিমান হৈ গল 4 কিলোমিটাৰ হৈ যাব right okay তো এটা জাস্ট আমাৰ কোৱেশ্চনটা চাই লওঁ সিম্পল কোৱেশ্চন কি কৈছে the correct statement along the following is কোনটো statement correct কৈছে when displacement is 0 distance travel is not 0 এটো correct হ'ব নহয় কৈছে কি displacement যদি 0 হয় distance travel is not 0 কৈছে distance travel is not 0 কৈছে okay হ'ব পাৰে right next কি কৈছে when displacement is 0 distance travel is also 0 next কি কৈছে when distance is 0 displacement is not 0 right next কৈছে distance travel and displacement are always equal obviously এটো কেতিয়া হ'ব নোৱাৰে right তো কোনটো হ'ব first to second to কিয় নহল when displacement is 0 displacement যদি 0 হয় distance travel is 0 কৈছে obviously নহয় আমি দেখি আহিলো আমি এটো ক্ষেত্ৰত কি পাইছিলো এটো ক্ষেত্ৰত আমি কি পাইছিলো displacement 0 but distance is not 0 পাইছিলো that means এটো correct নহয় when distance is 0 displacement is not 0 কৈছে distance যেতিয়া 0 হ'ব distance that means একো মুভমেন্ট কৰাই নাই distance যোৱাই নাই তো distance যোৱা নাই that means কি displacement হোৱা নাই right so that means কি হ'ব when distance is 0 displacement is not 0 কৈছে not 0 কৈছে that means it's not correct ইয়াত কৈছে কি distance travel and displacement are always equal obviously not আমি দেখিছো এইবোৰ তো কোনটো শুদ্ধ হ'ব when displacement is 0 displacement যেতিয়া 0 হয় আমাৰ distance travel is not 0 distance to 0 নহব পাৰে ঠিক আছে the numerical ratio of displacement and distance is numerical ratio to কি হ'ব খুদিছে always less than 1 or always less greater than 1 or always equal to 1 or maybe less than 1 or equal to 1 কি হ'ব কৈছে ঠিক আছে that means কৈছে কি ratio যদি উলিয়াও আমি displacement আৰু distance এটো কি হ'ব কৈছে তো আমি কি দেখিছিলো displacement আৰু distance equal হ'ব পাৰে কেতিয়া হ'ব পাৰে যদি a পৰা b লৈ গৈছে only right ইয়াত আমাৰ কি হৈছে একো shortest path নাই shortest path এটো আছে common তো এনেকুৱা ক্ষেত্ৰত আমাৰ কি হ'ব পাৰে distance আৰু displacement আমাৰ কি হ'ব পাৰে equal হ'ব পাৰে তো equal হলে আমি ratio কি পাই যাম 1 তো that means কি গম পালো ratio to 1 হ'ব পাৰে equal to 1 হ'ব পাৰে okay next আৰু কিবা condition হ'ব পাৰে নেকি next কি হ'ব পাৰে displacement can be 0 but distance cannot be 0 right that means distance 0 হৈ যাব পাৰে কিন্তু displacement 0 হৈ যাব পাৰে কিন্তু distance 0 হ'ব নোৱাৰে that means কি কম পাইছো এই ৰেশিওটো যদি লওঁ 0 যদি আমি কিবা এটা নাম্বাৰে ডিভাইড কৰো ওকে তো আমি কি পাই যাম obviously কিবা এটা সৰু নাম্বাৰ পাম নে obviously পাম right তো that means আমি যদি লওঁ displacement আৰু distance ন তো এটো যদি আমি কিবা এটা লওঁ suppose 2 আৰু যদি 1 that means কি পাম obviously
সৰু কিবা এটা পাম এনেকুৱা ক্ষেত্ৰত আমি কি পাইছিলো এই গোটেই পাথ লেংথটো যদি 2 হয় এটো আমি কি পাইছিলো শৰ্টেষ্ট লেংথ ডিসপ্লেসমেন্ট তো সাপোজ 1 লৈ ললো ৰাইট তো আমি কি পাই যাম less than 1 so that means it may be less than 1 or equal to 1 এটো হৈ যাব that means কি লিখিব পাৰো আমি displacement divided by distance okay displacement divided by distance আমি কি লিখিব পাৰো less than equal to 1 ঠিক আছে okay the total distance traveled by an object from initial to final position is known as কি কৈছে total distance initial to final position total distance traveled by an object from initial to final position is known as কি বুলি কয় total distance to কি বুলি কয় speed কব নে path length কব নে displacement কব নে distance কব কি বুলি কব আমি path length বুলি কম ঠিক আছে total distance traveled by final to initial point okay path length আমি জানো এটো right discuss কৰি আছো easy question no okay তো আই কল এটা কি ইউনিফর্ম মোশন তো ইউনিফর্ম মোশন বুলি কলে কি বুজিম ইউনিফর্ম মোশন বুলি কলে আমি কি বুজিম সাপোজ আমি কেটামান পয়েন্ট ল এ পয়েন্ট দেন গোল আমাৰ বস্তুটো বি পয়েন্ট পাইছে দেন আমাৰ পাইছে সি পয়েন্ট ঠিক আছে তো ইয়াত কি হৈ আছে সাপোজ এ পৰা বি পাউতে 1 সেকেন্ড লাগে বি পৰা সি পাউটো কিমান লাগে 1 সেকেন্ড লাগে ঠিক আছে আৰু এ পৰা বি পাউতে ইয়াৰ যদি স্পিড আসলে সাপোজ 2 মিটাৰ পাৰ সেকেন্ড বি পৰা সি পাউতে কি হল 2 মিটাৰ পাৰ সেকেন্ড আছে তো দ্যাট মিন্স কি হৈ আছে ইকুৱেল টাইমত ইয়াৰ velocity that means speed to কি হৈ আছে ইকুৱেল হৈ আছে স্পিডৰ চেঞ্জ হোৱা নাই থ্ৰু আউট দা মোশন কি হৈ আছে ইনিশিয়ালৰ পৰা ফাইনেললৈকে তাৰ যেটো velocity ডিসপ্লে স্পিড ওকে স্পিড to কি হৈ আছে চেঞ্জ হোৱা নাই স্পিডৰ মানটো চেঞ্জ হোৱা নাই তো এনেকুৱা ধৰণৰ যিবিলাক মোশন আছে সেইবোৰ মোশনক আমি কি বুলি কওঁ ইউনিফৰ্ম মোশন বুলি কওঁ ঠিক আছে if an object is moving along a straight line cover equal distance at equal interval of time ঠিক আছে equal distance ঠিক আছে equal distance ওকে এটা মই কি ললো স্পিড ললো ঠিক আছে স্পিড নলৈ আমি যদি কই দিও 2 মিটাৰ গলি এৰ পৰা বি লৈ 2 মিটাৰ সাপোজ 2 পৰা সিলো বি পৰা সিলো আমাৰ কিমান গল 2 মিটাৰ তো 1 সেকেন্ডত গল 2 মিটাৰ নেক্সট 1 সেকেন্ডত কিমান গল 2 মিটাৰ তো ইকুৱেল ডিসটেন্স গৈছে ইকুৱেল টাইম অফ ইন্টাৰভেল however small the time interval may be it is said to be uniform motion along a straight line simple কথা কি হয় যদি হে গুটে থ্ৰুআউট দা জাৰ্নি যদি কি হয় ইকুৱেল ডিসটেন্স ইকুৱেল টাইম অফ ইন্টাৰভেলত যদি যায় হেতু আমি কি বুলি কৰিম ইউনিফৰ্ম মোশন ঠিক আছে তো ইয়াত যদি আমি চাও কি দেখিম ওকে তো স্পিড তো এটা আমি স্পিড বুলি কলে আমি কি বুজিম দ্ৰুতি স্পিড টু কি বুলি কয় ইংলিশত দ্ৰুতি বুলি অসমীয়াত কি বুলি কয় দ্ৰুতি বুলি কয় তো দ্ৰুতি বুলি কলে আমি কি বুজিম rate at which an object cover distance rate বুলি কলে আমি কি বুজিম সদায় টাইমৰ সাপেক্ষে কৈ আছে ৰেট বুলি যেতিয়া কব আমি কি বুজিম যে সদায় টাইমৰ সাপেক্ষে ই কৈ আছে বুলি আমি বুজিলো ঠিক আছে যদি কি হৈ আছে an object cover distance ঠিক আছে তো distance divided by যদি আমি টাইম কৰো ন আমি কি পাই যাও স্পিড ঠিক আছে তো সাপোজ আমি ধৰো কি এটা বস্তু আসলে এ পয়েন্টত নেক্সট গল বি নেক্সট আমি পাই গলো সি ঠিক আছে তো এৰ পৰা বি লৈ যাওঁতে 2 সেকেন্ড লাগিলে ৰাইট আৰু এৰ পৰা বি লৈ ডিসটেন্স মিন্স পাথ লেংথ ঠিক আছে কিমান দূৰত্ব কিমান আমি লৈ ললো 4 মিটাৰ ঠিক আছে তো এতিয়া যদি কয় যে জুটি কিমান বস্তুটো এৰ পৰা বি লৈ যাওঁতে এই বস্তুটো এৰ পৰা বি লৈ যাওঁতে ইয়াৰ দ্ৰুতি কিমান বা স্পিড কিমান বুলি যদি আমাক সুধে আমি কি বুলি কম স্পিড কিমান বুলি কলে কি বুলি কম ই কিমান ডিসটেন্স গল কিমান পাথ লেংথ গল 4 মিটাৰ ডিভাইডেড বাই কিমান সেকেন্ডত গল 2 সেকেন্ডত গল দ্যাট মিন্স আমি কি পাই যাম 2 মিটাৰ পাৰ সেকেন্ড কি হৈ যাব ইয়াৰ দ্ৰুতি হৈ যাব কোৰ পৰা কলে এৰ পৰা বি লৈ ঠিক তেনেকৈ বি পৰা সি লৈ যাওঁতে সাপোজ লাগিলে 3 সেকেন্ড আৰু বি পৰা সি লৈ আমাৰ ডিসটেন্স কিমান হয় 6 মিটাৰ ঠিক আছে তো এতিয়া যদি কয় স্পিড মিন্স দ্ৰুতি কোৰ পৰা কলে বি পৰা সি লৈ তো বি পৰা সি লৈ যদি আমি দ্ৰুতি বুলি খুধি আমি কি কৈ দিম 6/3 দ্যাট মিন্স 2 মিটাৰ পাৰ সেকেন্ড ৰাইট বুজি পাইছো আৰু ই কি হয় স্কেলাৰ কোৱান্টিটি
কিয় হয় স্পিড ক'বলৈ আমাক কেতিয়াও কি নালাগে আমি তাৰ ডিৰেকশ্যন ক'ব নালাগে কোনটো দিশত গৈ আছে কোনটো দিশত কিমান ফাষ্ট বা কিমান স্লো গৈ আছে সেই কথাটো আমি মেনশ্যন নকৰিলেও আমি স্পিডৰ আইডিয়াটো পাই যাওঁ ঠিক আছে আৰু পাথ লেংথ ডিভাইডেড বাই টাইম টাইমটো কি হয় স্কেলাৰ হয় টাইমৰ কিবা দিশ আছে জানো ইয়াত নাই আমাৰ দিশ ৰাইট তো পাথ লেংথটো আমি কি পাইছিলো স্কেলাৰ কোৱান্টিটি পাইছিলো ৰাইট টোটেল পাথ কিমান ইনিচিয়েলৰ পৰা ফাইনেললৈ কিমান দূৰত্ব টোটেল মুঠতে কিমান দূৰত্ব গ'ল সেইটো আমাৰ কৈছিলে লেংথ অফ পাথ লেংথ ৰাইট কোন পেনে গৈছে বা কেনেকৈ গৈছে সেইটো আমাৰ মেটাৰ নহয় ৰাইট টোটেল কিমান দূৰত্ব গ'ল সেইটোৱে কথা ঠিক আছে তো স্পিডটো কি হৈ যাব এটা স্কেলাৰ কোৱান্টিটি তো এটা হৈ গ'ল ভেলোচিটি তো ভেলোচিটি কি হয় ৰেট এট হুইচ এন অবজেক্ট চেঞ্জ ইন পজিশ্যন ইন এ গিভেন ডিৰেকশ্যন ঠিক আছে তো ভেলোচিটিটো আমি ভেলোচিটিক যদি আমি ৰিপ্ৰেজেন্ট কৰিবলগীয়া হয় আমি কি পাম ভেলোচিটি দ্যাট মিন্স বেগ অসমীয়াত কি বুলি কয় বেগ তো বেগটোক আমি কি বুলি ক'ব লাগিব ডিসপ্লেসমেন্ট এতিয়া আমি কি ল'ম ডিসপ্লেসমেন্ট বাই টাইম ঠিক আছে একক সময়ত কিমান সৰণ হল সেইটোক আমি কি বুলি ক'ম ভেলোচিটি বুলি ক'ম ঠিক আছে তো এটো আমাৰ কি হয় ভেক্টৰ কোৱান্টিটি হয় তো ভেক্টৰ কোৱান্টিটি কি হয় কাৰণ আমি ইয়াত কি লৈ আছো ডিসপ্লেসমেন্ট লৈ আছো কি হয় ডিসপ্লেসমেন্ট তো ডিসপ্লেসমেন্ট আমাৰ কি হয় শৰ্টেষ্ট পাথ হয় তো যেহেতু শৰ্টেষ্ট পাথ হয় দ্যাট মিন্স আমি কোনবা এটা পাৰ্টিকুলাৰ ডিৰেকশ্যনত যাব লাগিব কোনবা এটা পাৰ্টিকুলাৰ দিশত যাব লাগিব তো সেই কাৰণে আমি কি হয় ডিসপ্লেসমেন্ট যেহেতু এটা ভেক্টৰ কোৱান্টিটি হয় সেই কাৰণে ভেক্টৰ ভেলোচিটিটো আমাৰ কি হ'ব ভেক্টৰ কোৱান্টিটি হ'ব ঠিক আছে তো ভেলোচিটি ক'বলৈ আমি ক'ব লাগিব যে গাড়ীখন কিমান ফাষ্ট বা কিমান স্লো কোনটো দিশত সেই কথাটো আমি ক'ব লাগিব ঠিক আছে তো velocity is displacement by time taken okay তো example velocity speed and velocity no তো initial position and final position তো ইয়াৰ পৰা এতিয়া বয়টো সাইকেল মাৰি যাব that means movement হৈ আছে no motion হৈ আছে okay তো আকৌ আহিলে ইয়ালে right তো ইয়াত আমি during total journey initial to final আকৌ final to initial আমি কি পালো let h to m আমি কি ললো 2 কিলোমিটাৰ ঠিক আছে আৰু টাইম কিমান লাগিলে 1 ঘন্টা ওকে টাইম লাগিলে 1 ঘন্টা তো টোটাল পাথ আমি কিমান পাম প্ৰথমে গল ইয়াৰ পৰা ইয়ালে নেক্সট আকৌ আহিল ইয়াৰ পৰা ইয়ালে that means 2 কিলোমিটাৰ যাওঁতে লাগিলে আহোতে লাগিলে 2 কিলোমিটাৰ right that means total distance আমি কি পাই যাম 2 + 2 আমি কি পাই যাম 4 কিলোমিটাৰ okay 4 kilometer right 2 + 2 4 kilometer তো ঠিক তেনেকৈ টাইমও কিমান লাগিব যাওঁতে লাগিলে 1 ঘন্টা আহোতে লাগিলে 1 ঘন্টা তো টোটাল 2 আৱাৰ 2 ঘন্টা লাগিব ৰাইট কিন্তু ডিসপ্লেসমেন্ট কিমান লাগিলে শৰ্টেষ্ট ডিসটেন্স জোৰ পৰা গৈছিলে তাতে আহি পাই গল তাৰমানে শৰ্টেষ্ট ডিসটেন্স নাই দ্যাট মিন্স 0 তো ডিসপ্লেসমেন্ট কি হ'ল 0 আমি ডিসকাস কৰিছো আগতে ৰাইট 0 তো ইয়াৰ পৰা যদি আমি স্পিড উলিয়াও টোটাল লেংথ অফ পাথ বাই টাইম আমি কি পাই যাম 4 বাই ওকে ইয়াত আমাৰ কি আছিল 1 ঘন্টাটো টোটাল আছিল ন তো টাইম টেকেন এটো আমাৰ কি লৈছে টোটাল টাইম লৈছে টোটাল টাইম কি হয় টোটাল টাইম দ্যাট মিন্স যাওঁতে আৰু আহোতে টোটাল টাইম আমাৰ কিমান 1 ঘন্টা দ্যাট মিন্স যাওঁতে লাগিলে হাফ এন আৱাৰ আহোতে লাগিলে হাফ এন আৱাৰ ঠিক আছে তো টোটাল টাইম আমাৰ কি লৈছে 1 ঘন্টা তো 1 ঘন্টা ডিভাইড কৰি দিম তো কিমান পাম 4 কিলোমিটাৰ পাৰ আৱাৰ ৰাইট তো এটো হ'ল আমাৰ কি স্পিড কিন্তু ভেলোচিটি কি হ'ব ডিসপ্লেসমেন্ট বাই টাইম তো আমি ডিসপ্লেসমেন্ট কি পাইছিলো 0 বাই 1 দ্যাট মিন্স কি পাই যাম আমি 0 ৰাইট তো আমি কি দেখিলো যে স্পিডৰ এটা ভ্যালু পালো বাট আমি ভেলোচিটি আমি কি পাই গলো 0 পালো ৰাইট ওকে তো ইয়াত যদি আমাক কোৱেশ্চন কৰে যে স্পিড ইজ এ কি কোৱান্টিটি স্কেলাৰ কোৱান্টিটি obviously আমি জানো স্পিড ইজ এ স্কেলাৰ কোৱান্টিটি right scalar quantity next যদি চাও আমি velocity is a কি velocity কি quantity vector quantity আমি চলো কাৰণ আমাৰ কি হয় দিশৰ ওপৰত নিৰ্ভৰ কৰে right দিশৰ ওপৰত নিৰ্ভৰ কৰিব তো আমি কি পাই যাম vector quantity okay তো আজিলে ইমানে আসলে তো নেক্সট আমি ইয়াৰ নেক্সট টপিকবোৰ ডিসকাস কৰিম ঠিক আছে তো বুজি পালো motion কি হয় motion in a straight line কি হয় motion in a plane motion in space no 1D 2D and 3D আমি গম পালো rectilinear motion কি হয় গম পালো তাৰ কন্ডিশন গম পালো ৰাইট straight line যাব লাগিব ৰাইট আৰু আমি কি গম পালো velocity আৰু speed no আৰু vector আৰু scalar quantity বিষয়ে আমি থুলমুলকে আভাস ললো
ঠিক আছে তো থ্যাংক ইউ আজিলে ইমানে তো নেক্সট ক্লাছত আকৌ লগ পাম ওকে